নমস্কাৰ সকলোকে নমস্কাৰ জনাইছো। আজি গড়গাঁও মহাবিদ্যালয়ৰ বাষষ্ঠি সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আয়োজন কৰা ভৱিষ্যতৰ শিক্ষা সম্ভাৱনা আৰু প্ৰত্যাহ্বান শীৰ্ষক ৱেব সন্মিলনত বিভিন্ন ডিজিটেল মাধ্যমেৰে দেশৰ নানান ঠাইৰ পৰা অংশগ্ৰহণ কৰা সকলো অংশগ্ৰহণকাৰীলৈকে শ্ৰদ্ধা নিবেদন কৰিছোঁ, শুভকামনা জনাইছোঁ। লগতে গড়গাঁও মহাবিদ্যালয়ৰ পৰিয়ালৰ হৈ আটাইকে স্বাগতম জনাইছোঁ। আজিৰ এই ৱেব সন্মিলনখনলৈ সমল ব্যক্তিৰূপে আমন্ত্ৰণ কৰি অনা আমাৰ সকলোৰে শ্ৰদ্ধাৰ শিক্ষাবিদ, বৈজ্ঞানিক, কবি, সাহিত্যিক, নাট্যকাৰ, আবৃত্তিকাৰ, গুৱাহাটী বিশ্ববিদ্যালয় আৰু ডাউন টাউন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য অধ্যাপক ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰলৈ প্ৰশ্ৰদ্ধ প্ৰণাম যাচিছোঁ আৰু মহাবিদ্যালয়ৰ পৰিয়ালৰ হৈ ছাৰক আন্তৰিক স্বাগতম জনাইছোঁ। আজিৰ পৰা ছটা দশক পূৰ্বে বুৰঞ্জী প্ৰসিদ্ধ গড়গাঁৱৰ বাকৰিত কেইজনমান বৰেণ্য ব্যক্তিৰ অক্লান্ত পৰিশ্ৰমৰ ফলস্বৰূপে গঢ় লৈ উঠা এই গড়গাঁও মহাবিদ্যালয়টোৱে সুদীৰ্ঘ 62 বছৰৰ মূৰত আজি 62 বছৰত ভৰি দিছে আৰু এক পৰিণত বিক্ষত, জ্ঞান বিক্ষত পৰিণত হৈছে। এই সময়ছোৱাত যিসকল ব্যক্তিয়ে তেওঁলোকৰ অক্লান্ত শ্ৰম, তেওঁলোকৰ ত্যাগ নিদৰ্শন দাঙি ধৰিছে, তেওঁলোকলৈ আজি এই আপাহতে আমি প্ৰণাম যাচিছোঁ, সেৱা জনাইছোঁ। আজি অনুষ্ঠানৰ আৰম্ভণিতে আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় ডক্টৰ সব্যসাচী মহন্ত মহোদয়ক আমাৰ মাজলৈ আদৰণি জনাইছোঁ আৰু অধ্যক্ষ মহোদয়ক মই আজিৰ আদৰণি ভাষণৰ লগতে উদ্বোধনী ভাষণ প্ৰদান কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ছাৰ ছাৰ আনমিউট কৰি দিয়ক, ছাৰ আপুনি আনমিউট কৰক। ঠিক আছে, হয় ছাৰ, হয় শুনিছোঁ ছাৰ। নমস্কাৰ। সুদীৰ্ঘ 600 বছৰীয়া গৌৰৱোজ্জ্বল আহোম ৰাজত্বৰ পীঠস্থান গড়গাঁৱৰ বুকুত অৱস্থিত ঐতিহ্যমণ্ডিত উচ্চ শিক্ষানুষ্ঠান গড়গাঁও মহাবিদ্যালয়ৰ আজি 62 সংখ্যক প্ৰতিষ্ঠা দিৱস। নিবিড় তিমিৰ ভেদি পোহৰৰ সীমাখেদি দেশ নিৰ্মাণৰ সপোন দেখা এচাম সংস্কৃতিবান জ্ঞান পিপাসু ব্যক্তিৰ আশাসুধীয়া প্ৰচেষ্টাত ইতিহাসে গড়কা গড়গাঁৱৰ বাকৰিত গঢ় লৈ উঠা অসমৰ অগ্ৰণী শিক্ষানুষ্ঠান গড়গাঁও মহাবিদ্যালয়খনে ইতিমধ্যে ইয়াৰ প্ৰতিষ্ঠাৰ 61টা বৰ্ষ সম্পূৰ্ণ কৰিছে। 1969 চনৰ 7 ছেপ্টেম্বৰত জন্ম লাভ কৰা এই মহাবিদ্যালয়খনে আমি বছৰজোৰা কাৰ্যসূচীৰে হীৰক জয়ন্তী বৰ্ষ উদযাপন কৰি আজিৰ দিনটোত আমি আচলতে এই হীৰক জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠান অনুষ্ঠিত কৰিব লাগিছিল যদিও সাম্প্ৰতিক সময়ৰ পৰিস্থিতিৰ প্ৰেক্ষাপটত সেয়া সম্ভৱ হৈ নুঠিল। তথাপিও পৰিস্থিতিৰ প্ৰত্যাহ্বানকো নেওচা দি আমি অনলাইন প্লেটফৰ্মৰ মাধ্যমেৰে আজি প্ৰতিষ্ঠা দিৱসটি উদযাপনৰ দিহা কৰিছোঁ। ইতিমধ্যে আজি পুৱা গড়গাঁও মহাবিদ্যালয় প্ৰাংগণত আমি মহাবিদ্যালয়খনিৰ পতাকা উত্তোলন কৰিছোঁ আৰু আজি আমি এখন এই প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি এখন ৱেব সন্মিলনৰ আয়োজন কৰিছোঁ, যিখন ৱেব সন্মিলনৰ সমল ব্যক্তিৰূপে, নিৰ্দিষ্ট বক্তাৰূপে, মুখ্য বক্তাৰূপে আমি আমন্ত্ৰণ জনাই আনিছোঁ অসমৰ বৰেণ্য শিক্ষাবিদ, সাহিত্যিক, যশস্বী আবৃত্তিকাৰ, বিশিষ্ট লেখক, নাট্যকাৰ, গুৱাহাটী বিশ্ববিদ্যালয় আৰু অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰক। আজি ছাৰে ভৱিষ্যতৰ শিক্ষা আৰু সম্ভাৱনা আৰু প্ৰত্যাহ্বান শীৰ্ষক বিষয়ত বক্তৃতা প্ৰদান কৰিব। আজি এই শুভ মুহূৰ্তত যিসকল মহান ব্যক্তিত্বৰ আশাসুধীয়া প্ৰচেষ্টাত এই গড়গাঁও মহাবিদ্যালয় নামৰ উচ্চ শিক্ষানুষ্ঠানটি গঢ় লৈ উঠিল, সেইসকলৰ প্ৰতি আন্তৰিক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। লগতে যিসকল বৰেণ্য ব্যক্তিৰ অশেষ শ্ৰম, কষ্ট আৰু ত্যাগৰ বিনিময়ত মহাবিদ্যালয়খনে সুদীৰ্ঘ 61 বছৰীয়া বৰ্ণিল পৰিক্ৰমাৰ মাজেৰে আহি আজিৰ এই অৱস্থাত উপনীত হৈছেহি, সেইসকলৰ প্ৰতিও গড়গাঁও মহাবিদ্যালয় পৰিয়ালৰ হৈ মই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি অত্যন্ত গৌৰৱান্বিত যে প্ৰতিষ্ঠাৰ মাত্ৰ 6টা দশকৰ ভিতৰতে জ্ঞান অন্বেষণ আৰু কৰ্ষণৰ অন্যতম অগ্ৰগামী আখৰাথলী গড়গাঁও মহাবিদ্যালয়ে ইতিমধ্যে এক পূৰ্ণাংগ উচ্চ শিক্ষানুষ্ঠানৰ মৰ্যাদা লাভ কৰিছে। তেনেই চালুকীয়া অৱস্থাৰ পৰা যাত্ৰা আৰম্ভ কৰা মহাবিদ্যালয়খনে সম্প্ৰতি কলা, বিজ্ঞান আৰু বাণিজ্য এই 3টা শাখাতে শিক্ষাৰ্থীসকলক অধ্যয়নৰ সুবিধা আগবঢ়াইছে,
তাৰোপৰি ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমৰ প্ৰৱৰ্তন কৰা হৈছে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত PGDCA পাঠ্যক্ৰমৰ অন্তৰ্ভুক্তি কৰা হৈছে। আমি আপোনালোকক জনাবলৈ পাই অত্যন্ত সুখ অনুভৱ কৰিছোঁ যে মাত্ৰ 72 ছাত্ৰ ছাত্ৰীয়ে আৰম্ভ কৰা গড়গাঁও মহাবিদ্যালয়ত আজি ছাত্ৰ ছাত্ৰীৰ সংখ্যা 3000 অধিক। তাৰোপৰি মাত্ৰ 2 বাঁহৰ ঘৰেৰে আৰম্ভ কৰা এই গড়গাঁও মহাবিদ্যালয়ত আজি আমি 80 বিঘা ভূমিত বিভিন্ন গৃহ, লেবৰেটৰী, ক্লাছৰুম, প্ৰেক্ষাগৃহ, ইনডোৰ ষ্টেডিয়াম আদিৰে আজি গড়গাঁও মহাবিদ্যালয়খনে সৰ্বদিশতে চকুত লগাকৈ উন্নতি কৰিবলৈ সক্ষম হৈছে। আমি 61 বাট অতিক্ৰম কৰিছোঁ আৰু আমি এতিয়াও বহুদূৰ বাট যাবলৈ বাকী আছে। আমি বিচাৰিছোঁ যে ৰাজ্যখনত উচ্চ শিক্ষাৰ প্ৰসাৰ আৰু সৰ্বভুক্ত শৈক্ষিক উত্তৰণৰ দিশত অহৰহ অহোপুৰুষাৰ্থ কৰি অহা গড়গাঁও মহাবিদ্যালয়খন শিক্ষাৰ ক্ষেত্ৰত বিদ্যায়তনিক দিশত উৎকৃষ্টতাৰ এক প্ৰাণকেন্দ্ৰৰূপে গঢ় লৈ উঠিব আৰু তাৰেই অংশ হিচাপে আমি যথেষ্ট অহোপুৰুষাৰ্থ কৰি আছোঁ। আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ প্ৰতিজন শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক, প্ৰাক্তন শিক্ষক, কৰ্মচাৰী, অভিভাৱক সকলোৱে আমি সমন্বিত প্ৰচেষ্টাৰে গড়গাঁও মহাবিদ্যালয়ক এক সফলতাৰ উন্নয়নৰ এক অন্যতম উচ্চ শিখৰলৈ লৈ যোৱাৰ বাবে আমি যৎপৰোনাস্তি চেষ্টা কৰিছোঁ। আজি 62 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ এই শুভ মুহূৰ্তত এই প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি আমি যিখন ৱেব সন্মিলনৰ আহ্বান কৰিছোঁ, আয়োজন কৰিছোঁ, সেই ৱেব সন্মিলনখনৰ বিষয় হৈছে ভৱিষ্যতৰ শিক্ষা, সম্ভাৱনা আৰু প্ৰত্যাহ্বান। এই বিষয়ত আমাক বক্তৃতা প্ৰদান কৰিব বৰেণ্য পণ্ডিত যশস্বী গৱেষক ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰে। আজি আপোনালোকক নিশ্চয় দুনাই কোৱাৰ প্ৰয়োজন নাই যে সাম্প্ৰতিক সময়ৰ শিক্ষা ব্যৱস্থাত, বিশেষকৈ আমাৰ দেশৰ শিক্ষা ব্যৱস্থাত এক ব্যাপক পৰিৱৰ্তনৰ সূচনা হ'বলৈ গৈ আছে। বিশেষকৈ যোৱা কেইদিনমান আগতে কেন্দ্ৰীয় চৰকাৰৰ কেবিনেটে গ্ৰহণ কৰা ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 বা আমাৰ যিখন আমি ৰাষ্ট্ৰীয় শিক্ষানীতি 2020খন কেন্দ্ৰীয় কেবিনেটে গ্ৰহণ কৰিছে আৰু সেই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত অহা বছৰৰ পৰা অৰ্থাৎ 2021 শিক্ষাবৰ্ষৰ পৰা এক নিৰ্দিষ্ট সময়ৰ ভিতৰত আমাৰ এক ব্যাপক শৈক্ষিক ক্ষেত্ৰখনত এক ব্যাপক পৰিৱৰ্তনৰ সূচনা হ'বলৈ গৈ আছে। অন্যান্য দিশৰ লগতে উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ব্যাপক পৰিৱৰ্তনৰ সূচনা হ'বলৈ গৈ আছে। এটা কথা ঠিক যে এই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ জৰিয়তে সমগ্ৰ দেশতে এক সমভাৱাপন্ন ইউনিফৰ্ম এক এডুকেশ্যন পলিচি ইমপ্লিমেণ্ট কৰিব বিচৰা হৈছে। গতিকে এই যে আমাৰ নতুন শিক্ষানীতিয়ে আমাৰ অসমৰ শিক্ষানুষ্ঠানবিলাকৰ ক্ষেত্ৰত কেনেদৰে প্ৰভাৱান্বিত কৰিব আৰু আমাৰ অসমৰ শিক্ষানুষ্ঠানবিলাকে এই নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিত যি পৰিৱৰ্তনৰ সূচনা কৰিব বিচৰা হৈছে সেই পৰিৱৰ্তনৰ ক্ষেত্ৰত আমাৰ শিক্ষানুষ্ঠানবিলাকে আমি নিজকে খাপ খুৱাই ল'ব পাৰিমনে, আমাৰ কৰণীয় কি আছে, এই পৰিৱৰ্তনৰ সৈতে এই সংস্কাৰৰ সৈতে খাপ খুৱাই ল'বলৈ হওঁতে অনাগত 10 বা 15 বছৰৰ ভিতৰত আমি পৰ্যায়ক্ৰমে যি আমি এই ৰাষ্ট্ৰীয় শিক্ষানীতি ৰূপায়ণ কৰাৰ কথা কোৱা হৈছে পৰ্যায়ক্ৰমে আমি কেনেকুৱা ধৰণে এই প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ আমি এই প্ৰত্যাহ্বানক আমি সম্ভাৱনালৈ ৰূপান্তৰিত কৰিবৰ কাৰণে আমি প্ৰচেষ্টা কৰিব লাগিব। আমি আশা কৰিম ছাৰে এই দিশত আলোকপাত কৰিব আৰু ছাৰে যিখিনি বিষয় আলোকপাত কৰিব সেই বিষয়ত আমাৰ আজিৰ অংশগ্ৰহণকাৰীসকল যথেষ্ট উপকৃত হ'ব বুলি আশা কৰিব পাৰোঁ। মই অধিক দীঘলীয়া নকৰোঁ, মই আজিৰ এই অনুষ্ঠানলৈ আমাৰ সমল ব্যক্তি ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰক আন্তৰিক আদৰণি জনাইছোঁ। মই আন্তৰিক আদৰণি জনাইছোঁ এই ৱেব সন্মিলনত অংশগ্ৰহণ কৰা অসম তথা দেশৰ বিভিন্ন প্ৰান্তৰ কলেজ আৰু বিশ্ববিদ্যালয়সমূহৰ অধ্যাপক, অধ্যাপিকাবৃন্দ, গৱেষক ছাত্ৰবৃন্দ আৰু ছাত্ৰ ছাত্ৰীসকলক। লগতে মই এই আপাহতে আজিৰ অনুষ্ঠানৰ কোঅৰ্ডিনেটৰ আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ মুখ্য গ্ৰন্থাগাৰিক ডক্টৰ পংকজ কুমাৰ নাথ আৰু সহকাৰী কোঅৰ্ডিনেটৰ ডক্টৰ সুৰজিৎ শইকীয়া, নীলোৎপল চুতীয়া, ডক্টৰ ডিম্বেশ্বৰ দাস সকলোৰে প্ৰতি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু গড়গাঁও মহাবিদ্যালয় পৰিয়ালৰ হৈ আজি এই 62 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ এই শুভক্ষণত, এই পবিত্ৰ মুহূৰ্তত আমাৰ সকলো সদস্য, সকলো শুভাকাংক্ষীৰ প্ৰতি আন্তৰিক অভিনন্দন জ্ঞাপন কৰি পুনৰবাৰ সকলোকে আদৰণি জনাই আজিৰ অনুষ্ঠানটি আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ল বুলি ঘোষণা কৰিছোঁ। আমি শেষত আমাৰ কলেজ সংগীতৰ এটা পংক্তিৰে মই শেষ কৰিব খুজিছোঁ। গড়গাঁৱে সাৰ পাব, লাচিত সেনানী হ'ব, জয়ামুল্লা গাভৰুৰ প্ৰাণৰ শকতি লৈ আমি আগুৱাই যাওঁ, আমি আগুৱাই যাওঁ। আজি এই 62 সংখ্যক প্ৰতিষ্ঠা দিৱসত
আজি আমি সংকল্পবদ্ধ হৈছো যে সকলো ধৰণৰ বাধা নেওচি সকলো পৰিৱৰ্তন সংস্কাৰ স্বীকাৰ কৰি আমি গড়গাঁও মহাবিদ্যালয়ে অগ্ৰগামী দিশত আমি আগুৱাই যাম, তাৰ কাৰণে আমি সংকল্পবদ্ধ হৈছো। পুনৰবাৰ সকলোলৈকে নমস্কাৰ জনাই ধন্যবাদ জনাই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। জয়তু গড়গাঁও মহাবিদ্যালয়। ধন্যবাদ। ধন্যবাদ অধ্যক্ষ মহোদয়। ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰে তেখেতৰ বক্তব্য আৰম্ভ কৰাৰ আগেয়ে মই চৌধুৰী ছাৰক আমাৰ অংশগ্ৰহণকাৰীসকলৰ আগত চিনাকি কৰাই দিব বিচাৰিছোঁ। প্ৰকৃততে তেখেতক চিনাকি কৰাই দিয়া নিষ্প্ৰয়োজন। তেখেতৰ দৰে এজন স্বনামধন্য এগৰাকী বিজ্ঞান ব্যক্তিক আপোনালোকৰ আগত পৰিচয় কৰাই দিবলৈ পাই মই নিজকে ধন্য মানিছোঁ। ছাৰৰ উচ্চ মান সম্পন্ন শৈক্ষিক জীৱনপঞ্জীয়ে আমাৰ ছাত্ৰ ছাত্ৰীকে ধৰি আজি নীলোৎপল তুমি আনমিউট কৰি লোৱা, আনমিউট কৰি লোৱা, তোমাৰ মাতটো অহা নাই। ধন্যবাদ অধ্যক্ষ মহোদয়। মই অমৰজ্যোতি চৌধুৰী ছাৰে বক্তব্য আৰম্ভ কৰাৰ আগেয়ে ছাৰক পৰিচয় কৰাই দিব বিচাৰিছোঁ। আচলতে ছাৰৰ পৰিচয় নিষ্প্ৰয়োজন, সকলোৰে পৰিচিত। তথাপিও আপোনালোকৰ আগত মই ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰক চিনাকি কৰাই দিবলৈ পাই মই নিজকে বহুত ধন্য মানিছোঁ। ছাৰৰ দৰে উচ্চ মান সম্পন্ন শৈক্ষিক জীৱনপঞ্জীয়ে আমাৰ ছাত্ৰ ছাত্ৰীকে ধৰি আজিৰ ৱেব সন্মিলনত অংশগ্ৰহণ কৰা সকলোকে নিশ্চয় অনুপ্ৰাণিত কৰিব। হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান, প্ৰি ইউনিভাৰ্চিটি পৰীক্ষাত চতুৰ্থ স্থান, গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতক চতুৰ্থ স্থানসহ পদাৰ্থ বিজ্ঞানৰ ডিগ্ৰী লাভ আৰু দিল্লী বিশ্ববিদ্যালয়ৰ পৰা প্ৰথম শ্ৰেণীসহ পদাৰ্থ বিজ্ঞানৰ স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰে পৰৱৰ্তী সময়ত অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা সন্মানীয় ডক্টৰেট ডিগ্ৰী লাভ কৰে আৰু তেখেতৰ গৱেষণাৰ বিষয়বস্তু আছিল ডিজাইন কনচিডাৰেশ্যন অফ স্কেনিং অপ্টিকেল মাইক্ৰস্কোপ। ডক্টৰ চৌধুৰী ছাৰে কৰ্মজীৱন আৰম্ভ কৰে যোৰহাট ইঞ্জিনিয়াৰিং কলেজত আৰু তেখেতে অধ্যাপনা কৰা আন শিক্ষানুষ্ঠানসমূহ হ'ল কটন কলেজ, বিটছ পিলানী, গুৱাহাটী ইউনিভাৰ্চিটি আৰু তেজপুৰ বিশ্ববিদ্যালয়। তদুপৰি তেখেতে ইউনিভাৰ্চিটি অফ ফ্লোৰেন্স আৰু দিল্লীস্থিত নিউক্লিয়াৰ ৰিচাৰ্চ চেণ্টাৰতো ভিজিটিং প্ৰফেচাৰ হিচাপে অধ্যাপনা কৰিছিল। অধ্যাপনাৰ উপৰিও ছাৰে কেইবাখনো উচ্চ শিক্ষানুষ্ঠানৰ প্ৰশাসনৰ লগত জড়িত আছিল। তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰ ভাইচ চেঞ্চেলৰ, গুৱাহাটী বিশ্ববিদ্যালয় আৰু USTM আৰু পৰৱৰ্তী সময়ত আছাম ডাউনটাউন বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্যৰ পদ অলংকৃত কৰিছিল। বিশেষকৈ নেনোচায়েন্স এণ্ড কনডেন্সড মেটাৰ ফিজিক্সৰ ওপৰত গৱেষণা আগবঢ়াই নিয়া ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰৰ গৱেষণাসমূহে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সমাদৃত হ'বলৈ সক্ষম হৈছে। শৈক্ষিক জীৱনৰ সমান্তৰালকৈ ছাৰে নাট্যকাৰ, কবি, ঔপন্যাসিক, আবৃত্তিকাৰ হিচাপেও সাহিত্য চৰ্চা অব্যাহত ৰাখিছে। ভূপেন হাজৰিকাদেৱৰ বিয়োগৰ সময়ত ছাৰৰ কণ্ঠত এটা গান শেষ হ'ল শীৰ্ষক কবিতাটোৱে আজিও আমাক সেই দিনটোলৈ মনত পেলাই দিয়ে। মই পলম নকৰি আমি আজি আলোচনাৰ মাজলৈ আগবাঢ়িব বিচাৰিছো। মই ছাৰক অনুৰোধ জনাইছো তেখেতৰ আজি এই বক্তৃতানুষ্ঠান আৰম্ভ কৰি যাবৰ বাবে। গড়গাঁও কলেজৰ, গড়গাঁও মহাবিদ্যালয়ৰ শ্ৰদ্ধাৰ অধ্যক্ষ মহোদয়, ইয়াৰ সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকল, মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু ইয়াত আজি অংশগ্ৰহণ কৰা বিভিন্ন ঠাইৰ পৰা অংশগ্ৰহণ কৰা অধ্যাপক অধ্যাপিকা ছাত্ৰ ছাত্ৰীসকলক মই পুনৰ লগ জনাইছোঁ। গড়গাঁৱৰ নাম বুলিলে গড়গাঁৱৰ উল্লেখতে আমাৰ একেবাৰে
শরীর শিহরিত হয়ে উঠে, রোমাঞ্চিত হয়ে উঠে। আর যুক্ত কবিতার গড়গাঁওক অমরত্ব প্রদান করার নিচিনা হয়েছে, গড়গাঁওক গড়গাঁও কথা শুনি তল যাও। আর তাত এই আহোম যুগর যে সূর্য বীর্যর কথা উল্লেখ আছে, ইতিহাস যদি আমি ইতিহাসের পাত লুটিয়াই চাও, তেনেহলে গড়গাঁওর কি মাহাত্ম, গড় ঠাই হিসাবে গড়গাঁওর কি গুরুত্ব, আর অসমীয় জাতির উত্থানত এই গড়গাঁওয়ে কি বিচিত্র ভূমিকা আর কি গুরুত্বপূর্ণ ভূমিকা পালন করেছে, এই কথা আমি সহজেই অনুমান করব পারো। আর সেই কারণে এই অঞ্চলের যখন ছাত্র ছাত্রীয় ইয়াতে অংশগ্রহণ করেছে, এইখান মহাবিদ্যালয়ত পাঠ লৈছে, মানে সৌভাগ্যবান বলে বিবেচনা করো, যখন শিক্ষক শিক্ষয়িত্রীয়ে ইয়াত শিক্ষাদানের সুযোগ পাইছে, তেখেতসকলকো মই বিশেষভাবে সৌভাগ্যবান বা সৌভাগ্যবতী বুলি বিবেচনা করো হোক। আর এইখান কলেজের আসলতে যাবলে মোর অত্যন্ত মন আছিল, কিন্তু আর এইবার যদি সুবিধা পালো হতেন মই নিশ্চয় গলো হতেন, কিন্তু এই কোভিডর বাবে আমি দূরের প্রায় করবলগিয়া হয়েছে। কিন্তু দূরেরপরা হলেও মই এইখান কলেজখনের যখন গেটর ছবি আছে তার কাষে মই পার হয়ে যাওয়ার কথা মোর মনত আছে, আর সেইখান ছবি মোর মনত এটাও ভুমুকি মারি আছে। এইখান কলেজের আজির প্রতিষ্ঠা দিবসত সেয়ে মই যখন শিক্ষাব্রতীয় এই শিক্ষার বাবে এই আয়োজন করেছিল, এই মহাবিদ্যালয়খনের সৃষ্টি করেছিল, সপন দেখিছিল আর তাক বাস্তবত রূপায়িত করেছে, তেখেতসকলের প্রতি শ্রদ্ধা জানাইছো। আর অকল ময়ে নহয়, অসমের সমূহ রাইজে গড়গাঁও কলেজের জড়িয়ে উজনি অসমের যি আর উজনি অসম আর সমগ্র অসমের শিক্ষার জগতত যি একটা নতুনত্ব আনিছে এইখান কলেজে, যি একটা নতুন সম্ভাবনা আনিছে, তার প্রতি মই ওলগ জানাইছো। আর আশা রাখিছো যে অনাগত দিনত ইয়ার কৃতকার্যতা, ইয়ার সৌরভ আর চারিফালে বিয়পি যাব। এতিয়া আমি মূল বিষয়লৈ উভতি আহিছো। মূল বিষয়লৈ উভতি কবলৈ আহিছো, মূল বিষয়লৈ কবলৈ আহি মই আকবার নিজকে মরাই দিছো যে বক্তৃতাটোৰ শিরোনাম হৈছে ভবিষ্যৎৰ শিক্ষা, সম্ভাৱনা আৰু প্ৰত্যাহ্বান। শিক্ষাৰ বুলি ক'লেই প্ৰথমতে শিক্ষকৰ কথা মনলৈ আহে, আৰু এজন শিক্ষকৰ এটা দৃষ্টান্তৰে মই আজি এই আলোচনাৰ পাতনি মেলিব খুজিছোঁ। মই তেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত কাম কৰোঁ, 1987 চনৰ কথা হ'ব। আমি পরীক্ষা লৈ পেলাই কলেজ বিশ্ববিদ্যালয়ের পর উভতি আহার সময় হয়েছে, মোর এজন সহযোগীর সাথে গাড়ি আমি উভতি আহিবলে লৈছো। তেতিয়া কিনকিন সময় কিনকিনকে বরষুণ দি আছে, আর আমি অলপ দূর এই আমার বিভাগের পর অলপ দূর আগবার পিছতে দেখিলো এগারী দীর্ঘদেহী মানুষে এই বরষুণের মাজেরই আগুয়াই গিয়ে আছে। আমি যেটা গাড়িখন কাক পালেহি আমি দেখবলে পালো যে সেইজনেই হয়েছে আমার গুৱাহাটী বিশ্ববিদ্যালয়ের স্বনামধন্য শিক্ষক মহম্মদ তাহির স্যার। আর তেখেতে বরষুণত খোজকাড়ি গিয়ে আছে, গতি আমি স্বাভাবিকতে গাড়ির পর নামি তেখেতক সুদিল কলে যাব আমি গিয়ে থাকি আহিব পড় নাকি, তেখেতে কলে মই হোস্টেললে যাও। স্বাভাবিকতে আমার একটা উৎসুকতা বাড়িল, আমি সুদিল আজি এতিয়া এইখানি সময় যে গৈছে, তেতিয়া স্যারে কলে মো এই কাঁধত কাকরতির তলত তেখেতে দুখনমান কিতাব লৈ আহিছে, কৈছে আজি মোর যেতিয়া মই পাঠ লৈ আছিলো এজন লড়াই এখন দুখন আসলতে কিতাবর কথা কৈছিল, মই সেইখিনি সময় মোর লগত নাছিল কারণে কিতাবখন দিব নোৱাৰিলো, এতিয়া মই তেওঁ দিবলৈ আহিছো। বৰষুণত তিতি তিতি এজন শিক্ষকে ছাত্র এজনক কিতাব এখন দিবলৈ আহিছে, আমি সেই কথাকে উল্লেখ কৰোঁতে স্যারে কৈছে এইটোতো তেনে সাধারণ কথা, লড়া ছোৱালীয়ে আজিকালি পড়ব নখোজে, গতি সেইখিনি সময়ত যে কোনোবাই পড়ব খুঁজছে কিতাব এখন যদি মই দিব পাৰো এখন বা দুখন, তাতকে আৰু সৌভাগ্যর কথা কি হব, সেইকাৰণে মই দিবলৈ আহিছো। এই ধরনেই লড়াচলতে এসাম শিক্ষকৰ জীবন আমি দেখিবলৈ পাইছো, যি ছাত্র ছাত্রীক
জীৱনক তুলি ধৰি আহিছে আৰু শিক্ষক সমাজেই দৰাচলতে এই শিক্ষাৰ মূল কেন্দ্ৰবিন্দুত যদি যিসকল আছে এইসকল শিক্ষক শিক্ষয়িত্ৰী গতিকে সেই শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰতি শ্ৰদ্ধাৰে মই মোৰ আলোচনা আৰম্ভ কৰিছোঁ গতিকে প্ৰথমতে এটা প্ৰশ্ন হ'ব যে শিক্ষা কি কিহৰ বিষয়ে আমি জানিব খুজিছোঁ শিক্ষাৰে আমি কি কৰিব খুজিছোঁ এই যে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি আহিছে তাৰ যিটো আৰম্ভণিৰ প্ৰস্তাৱনাখন প্ৰস্তাৱনাৰ এটা অধ্যায় আছে তাতেই তেখেতসকলে লিখিছিল যে শিক্ষাৰ চাৰিটা দিশ আছে প্ৰথমটো হৈছে যে জানিব লাগিব জ্ঞান দ্বিতীয়টো হৈছে যে কৰিব লাগিব কৰ্ম হাতে কামে কাম কৰাৰ ক্ষমতা তৃতীয়টো হৈছে যে সমাজৰ লগত একেলগে থাকিব পৰাৰ এটা ক্ষমতা আমাৰ মাজত আহিব লাগিব আৰু চতুৰ্থতে হৈছে যে নিজৰ সম্পূৰ্ণ সম্ভাৱনাৰ বিকাশ কৰা এই চাৰিটা যদি আমি বাট বা আমি পাৰ হ'ব পাৰিছোঁ বা জখলা পাৰ হ'ব পাৰিছোঁ ধাপ যদি আমি পাৰ হ'ব পাৰিছোঁ তেতিয়াহ'লে আমি সম্পূৰ্ণ শিক্ষিত প্ৰথমটো হৈছে জ্ঞান গতিকে কিছুমান জ্ঞান আমি ল'বই লাগিব কিন্তু জ্ঞানৰ কথা ক'বলৈ যাওঁতেও আজিকালিৰ শিক্ষাই বিচাৰে যে কিছুমান টুকুৰা টুকুৰ খবৰেই দৰাচলতে জ্ঞান নহয় দৰাচলতে সেইবোৰৰ ভেটিত নতুনকৈ চিন্তা কৰিব পৰাটোহে জ্ঞান গতিকে প্ৰথমতে হ'ব লাগিব যে চিন্তা কৰাৰ ক্ষমতা থাকিব লাগিব শিক্ষা বুলিলেই চিন্তা কৰাৰ ক্ষমতা থাকিব লাগিব দ্বিতীয়টো হৈছে যে চিন্তা কৰিলেই নহ'ব চিন্তাৰ জৰিয়তে কাম কৰাৰ ক্ষমতা আহিব লাগিব চিন্তাক বাস্তৱত ৰূপায়িত কৰাৰ ক্ষমতা থাকিব লাগিব আগৰ বিশ্ববিদ্যালয়ৰ কথা বেলেগ আছিল মহাবিদ্যালয়ৰ কথাও বেলেগ আছিল যে তেতিয়া অকল চিন্তা কৰিবলৈ শিকাইছিল তাতেই ৰৈ গৈছিল এতিয়া কিন্তু আমি বুজি পাইছোঁ যে শিক্ষাৰ অৰ্থ কেৱল চিন্তা কৰাই নহয় তাৰ যিটো জৰিয়তে যাতে কামলৈ ৰূপান্তৰিত কৰিব পাৰি বাস্তৱলৈ ৰূপান্তৰিত কৰিব পাৰি যিবোৰ বিভিন্ন ধাৰণা আছে সেইটো যদি কৰিব পৰা যায় তেতিয়াহ'লেহে সেই শিক্ষা দৰাচলতে অগষ্টে ৰদা নামৰ এজন ভাস্কৰ্য শিল্পী আছে আৰু সেই ভাস্কৰ্য শিল্পীজনৰ এটা ভাস্কৰ্য আছে ভাস্কৰ্যটোৰ নাম হৈছে লে পেঞ্চিয়ো অৰ্থাৎ চিন্তা কৰা মানুহ চিন্তাশীল মানুহ আৰু সেই চিন্তাশীল মানুহজনৰ এই যিটো মূৰ্তি আছে তাতে থুতৰিত হাত দি মানুহজনে চিন্তা কৰি আছে কিন্তু লগে লগে দেখা পায় যে তেওঁৰ মাংসপেশীবোৰত ইমান জোৰ আছে যে এনেকুৱা লাগে যেন মানুহজনে কাম কৰিবলৈ উদ্যত হৈ আছে গতিকে এইটোহে দৰাচলতে এতিয়াৰ সামগ্ৰিক শিক্ষাৰ যিটো ধাৰণা বা যিটো এটা প্ৰতিমূৰ্তি আমি দেখিব খোজোঁ শিক্ষা বুলিলে সেয়া হৈছে যে চিন্তা আৰু চিন্তাক বাস্তৱত ৰূপায়িত কৰিব পৰাৰ ক্ষমতা কিন্তু বাস্তৱত কিহৰ কাৰণে আমি ৰূপায়িত কৰিব লাগে যাতে আমি সমাজত সকলোৰে লগত মিলিজুলি থাকিব পাৰোঁ আৰু লগতে সমাজৰ উন্নতিলৈ যাতে আমি বৰঙণি যোগাব পাৰোঁ আৰু সেইদৰেই সেইটো যেতিয়া কৰিব পাৰে মানুহজনে আনৰ কাৰণে যেতিয়া প্ৰাসংগিক হৈ উঠে তেতিয়াই দৰাচলতে মানুহজনৰ সম্পূৰ্ণ মানুহজনৰ বিকাশ হয় এইটোৱেই হৈছে এই চাৰিটা ধাপ শিক্ষাৰ এতিয়া এই চাৰিটা ধাপৰ কথা ক'বলৈ যাওঁতে আমাৰ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে এতিয়া ক'বলৈ লৈছে যে সমাজৰ প্ৰতি যিটো দায়বদ্ধতা সেইটো হৈছে আটাইতকৈ বেছি উচ্চতাৰ এটা ধাপ আৰু সেইটো অতিক্ৰম কৰিলেহে শিক্ষাই পূৰ্ণতা পায় সমাজৰ প্ৰতি দায়বদ্ধতা হ'বলৈ হ'লে দায়বদ্ধ হ'বলৈ হ'লে নতুন কিছুমান কাম কৰি দেখুৱাব লাগিব নতুন চিন্তাৰ কিছুমান আনি দিব লাগিব সমাজক আৰু সেই চিন্তাৰে বাস্তৱত ৰূপায়িত কৰিব লাগিব গতিকে সেইখিনি কৰাৰ যিসকলৰ ক্ষমতা আছে তেওঁলোকেহে দৰাচলতে শিক্ষিত কিন্তু সমাজৰ যদি এই সমাজৰ এইবিলাক কাম আমি বাস্তৱত ৰূপায়িত কৰাৰ ক্ষমতা আহৰণ কৰিব লাগে এই যে কৈছোঁ জ্ঞানৰ পৰা কৰ্মলৈ এই বাটচোৱাটো যিখিনি বাট অতিক্ৰম কৰিব লাগে সেইখিনি বাট কিন্তু তেনেই সহজ নহয় তাৰ কাৰণে বহুত সাধনা লাগে বহুত চিন্তা চৰ্চা লাগে হাতে কামে কৰাৰ বহুতো কৌশল লাগে এই সকলোবোৰৰ সমষ্টিৰেই দৰাচলতে শিক্ষাটো গঢ়ি উঠে এইটোকে কৈছে সেই ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে যে হাতে কামে কৰাৰ ক্ষমতা সমাজৰ প্ৰতি দায়বদ্ধ হোৱাৰ
লক্ষণ এটো আমি প্ৰতিফলিত কৰিব লাগিব যে সমাজৰ প্ৰতি দায়বদ্ধ হবলৈ হলে কেনেকুৱা ধৰণৰ জ্ঞান হ'ব লাগিব ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কৈছে যে সেয়া আন্তঃবিষয়িক জ্ঞান হ'ব লাগিব আন্তঃবিষয়িক জ্ঞান মানে যে আমাৰ যিবিলাক সমস্যা আছে সেই সমস্যাবিলাক কিন্তু অকল এটা বিষয়ৰ সমস্যা হৈ নাই আপোনাৰ আমি হয়তো পঢ়িব পাৰোঁ যে আমি অৰ্থনীতিত হৈছোঁ সন্মান সহকাৰে আমি পঢ়িছোঁ বা পদাৰ্থ বিজ্ঞানত সন্মান সহকাৰে পঢ়িছোঁ কিন্তু জীৱনৰ সমস্যাবোৰ কেৱল পদাৰ্থ বিজ্ঞান বা কেৱল অৰ্থনীতি হৈ নাহে ইয়াত সকলোৰে সমস্যা হৈ আহে সকলোৰে সানমিহলি হৈ আহে গতিকে বিভিন্ন বিষয়ৰ মাজেৰে গৈ তাৰ জ্ঞানৰ এটা সমন্বয় সাধন যিসকলে কৰিব পাৰে তেওঁলোকেহে আচলতে আজিকালিৰ বাস্তৱ যুগৰ সমস্যাবোৰ সমাধান কৰিব পাৰে সেইকাৰণেই আন্তঃবিষয়িক ক্ষমতা বা আন্ত যিটো আমি ইণ্টাৰ ডিচিপ্লিনাৰিটি বুলি কওঁ সেইটোৰ অত্যন্ত প্ৰয়োজন বুলি এই ৰাষ্ট্ৰীয় শিক্ষা ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কৈছে আৰু সেইকাৰণেই তাৰ কাৰণে বিশেষ ব্যৱস্থা কৰিছে বিশেষ ব্যৱস্থা কৰিছে এনেধৰণে যে শিক্ষাটো থাকিবই নিজৰ বিষয় থাকিবই কিন্তু তাৰ লগতেও নিজৰ নিচা থকা কিছুমান যদি বিষয় থাকে উদাহৰণস্বৰূপে এজন অৰ্থনীতিৰ ছাত্ৰই সংগীতো পঢ়িব খুজিছে গতিকে তাৰো ব্যৱস্থাপনা ব্যৱস্থা যাতে আমাৰ শিক্ষাত থাকে সেইটোৰ ব্যৱস্থা কৰিবলৈ এই ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে এটা দিহা দিছে আৰু সেই দিহাক এতিয়া আমি বাস্তৱত ৰূপায়িত কৰাৰ কাৰণে বিভিন্ন প্ৰচেষ্টা চিন্তা চৰ্চা আমাৰ শিক্ষা সমাজত আৰু চলিবলৈ ধৰিছে গতিকে এই সমস্যা সমাধানৰ যিটো ক্ষমতা সেইটো থাকিবলৈ তেতিয়া সমস্যা সমাধানৰ ক্ষমতা হ'বলৈ হ'লে সকলো বিষয়ৰে এটা সাধাৰণ জ্ঞান বা এটা সাধাৰণ দক্ষতা থাকিবলৈ তাৰ পিছত গৈ কিছুমান বিষয়ত বিশেষ দক্ষতাৰ প্ৰয়োজন হয় আমাৰ অত্যন্ত গৌৰৱৰ কথা যে আমাৰ জীৱনতেই কিন্তু আমি দেখিবলৈ পাইছিলোঁ যে যিসকল শিক্ষকে আমাক পঢ়ুৱাইছে তেখেতসকলৰ মাজতে কিন্তু এনেকুৱা ধৰণৰ চিন্তা চৰ্চা আগতে আমি দেখিবলৈ পাইছোঁ মই উদাহৰণ দিব খুজিছোঁ আমি যেতিয়া পঞ্চম শ্ৰেণীত পঢ়িছিলোঁ তেতিয়া আমাৰ এগৰাকী শিক্ষক আছিল মই তেখেতৰ নামটো অতি শ্ৰদ্ধা সহকাৰে কৈছোঁ কামেশ্বৰ দেৱশৰ্মা মই মাণিক চন্দ্ৰ মধ্য ইংৰাজী স্কুল বুলি এখন গুৱাহাটীৰ স্কুলত পঢ়িছিলোঁ আৰু তেতিয়া এগৰাকী শিক্ষকে আমাক অংক শিকাইছিল লগতে ভূগোল পঢ়াইছিল মই ভূগোল পাঠৰ এটা উদাহৰণ দিব খুজিছোঁ কেনেধৰণে আন্তঃবিষয়িক এটা জ্ঞান দিবলৈ এইগৰাকী শিক্ষকে যত্ন কৰিছিল তেতিয়াই তেতিয়া আমাৰ সেইখিনি সময়ত আমাৰ কথা হৈছিল যে তেখেতে ইউৰোপৰ মানচিত্ৰ পঢ়ুৱায় ইউৰোপৰ মানচিত্ৰখনৰ কাৰণে তেখেতসকলে পিছফালে ইউৰোপৰ মানচিত্ৰখন আঁৰি লয় ছাৰে বৰ্ডত আঁৰি লয় আৰু তাৰপিছত এডাল হাতত দীঘল বেট থাকে আৰু বেটডালেৰে আমাক মাৰেও কেতিয়াবা আৰু এই বেটডালেৰে কেতিয়াবা ওলোটাই নি পেলাই এই মেপৰ বিভিন্ন ঠাইবিলাক দেখুৱায় নোচোৱাকৈ উদাহৰণস্বৰূপে ছাৰে আমাক সোধে এই বুদাপেষ্ট ক'ত আমি মেপত তেতিয়া প্ৰথমবাৰ স্বাভাৱিকতে একো নাজানো কিন্তু ছাৰে এই যে বেটডাল লয় লৈ পেলাই পিছফাললৈ নোচোৱাকৈ ঠাইটোখন দেখুৱাই দিব পাৰে এইধৰণে প্ৰথমতে শিক্ষকগৰাকীয়ে আমাক আকৰ্ষণ কৰিছিল আৰু দ্বিতীয়তে এই যে আকৰ্ষণ কৰি ল'লে তাৰপিছত তেখেতে কৈছে যে তেখেতৰ পঢ়োৱাৰ ধৰণবিলাকেই অলপ আচুৱা আছিল সেইখিনি সময়ত নতুন নতুন কথা কয় তেখেতে কৈছে আমাক পঢ়াইছে যে বুদাপেষ্ট নামৰ এইখন চহৰ আছে ইয়াত বুদা আৰু পেষ্ট নামৰ দুখন ঠাই আছে তাৰ মাজেৰে ডানিউব নামৰ এখন নৈ বৈ গৈছে ডানিউব নৈখন দেখিবলৈ নীলা আৰু সেইকাৰণে ইয়োহান ষ্ট্ৰছ নামৰ এগৰাকী সংগীতজ্ঞই তাতে ব্লু ডেনিউব বুলি এটা বিশেষ সংগীত ৰচনা কৰিছিল আৰু সেইদিনা তেখেতে এটা সৰু গ্ৰামোফোন লৈ আহিছে আৰু আমাক সেই গৰু গ্ৰামোফোনত এইটো বজাই শুনাইছে সেই সংগীতটো গতিকে এখন সাধাৰণ ঠাইৰ বৰ্ণনা দিয়েই তেখেতে ক্ষান্ত থকা নাই সেইখিনিৰ যিটো সংস্কৃতি সেই সংস্কৃতিৰ এটা ৰেহেৰূপো তেখেতে দিবলৈ যত্ন কৰিছে এয়াই হৈছে আন্তঃবৈষয়িক শিক্ষা আৰু সেই তাৰেই এটা বিস্তৃতি এতিয়া আমাৰ শিক্ষা জীৱনলৈ অনাৰ এটা আৰু এটা সবল ৰূপত অনাৰ বাবে ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে চেষ্টা কৰিছে এই মই কওঁ যে এই আন্তঃবিষয়িক শিক্ষাটো আমাৰ বাবে এটা অত্যন্ত প্ৰয়োজনীয় হ'ব আৰু কি ধৰণে সেই শিক্ষাটো
আমি প্ৰাসংগিক কৰি তুলিব পাৰোঁ, অৰ্থবহ কৰি তুলিব পাৰোঁ, তাৰ কাৰণে চিন্তা কৰিব লাগিব। আৰু এতিয়াই আচলতে আমি যিটো CBCS পদ্ধতি বুলি কওঁ, চইচ বেছড চিষ্টেম, তাৰে ক্ৰেডিট চিষ্টেম, সেই তাতেই এটা এখন পেপাৰ বা এটা পাঠ আমি আন বিষয়ৰ পৰা ল'ব পাৰোঁ। বা কিন্তু এতিয়া এটা অকল এটা এখন পেপাৰেই নহয়, ইয়াতে এটা বিষয় ল'ব পৰাৰ ব্যৱস্থা লাহে লাহে সোমোৱাব খুজিছে। গতিকে এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ পদক্ষেপ হ'ব আৰু এইটোৰ কাৰণে কলেজসমূহে নিজকে প্ৰস্তুত কৰাটো অত্যন্ত প্ৰয়োজনীয়। আনটো হৈছে, মই উচ্চ শিক্ষাৰ কথাই কৈছোঁ, গতিকে স্কুলৰ কথাখিনি আৰু মই কোৱা নাই। মহাবিদ্যালয়ৰ কথা ক'বলৈ গ'লে আনটো হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ কথা হৈছে যে স্বায়ত্তশাসিত কলেজলৈ বিশেষ সকলোবোৰ মহাবিদ্যালয় ৰূপান্তৰিত কৰাৰ এটা বিশেষ কৰাৰ এটা প্ৰচেষ্টা চলিব, অন্যথা এইবোৰ এখন বিশ্ববিদ্যালয়ৰ অংশ। এই যে স্বায়ত্তশাসিত কলেজলৈ ৰূপান্তৰিত কৰাৰ চেষ্টা হৈছে, এইটোৰ জৰিয়তে শৈক্ষিক স্বাধীনতাৰ যিটো কথা, যে এখন কলেজে নতুন এটা বিষয় উত্থাপন কৰিব খুজিছে বা নতুন বিষয় ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী বুলি ভাবি এইটো পঢ়ুৱাব খুজিছে, সেইটো যাতে সহজতে কৰিব পাৰে, শিক্ষাদানৰ নতুন নতুন বাট যাতে তেখেতসকলে বাছি ল'ব পাৰে, এইটোৰ কাৰণে এটা ব্যৱস্থা কৰিব খুজিছে। এইটোৱে আচলতে প্ৰথম মূল কথাটো, এইটো শৈক্ষিক প্ৰয়োজন এটা আছে, যে স্বায়ত্ত শাসনৰ প্ৰয়োজন আছে। স্বায়ত্ত শাসন বুলিলে কিন্তু কেৱল শিক্ষাদানৰ স্বায়ত্ত শাসনেই নহয়, অৰ্থনীতিৰ বা কলেজখন চলোৱাৰ যিটো ধনৰ স্বায়ত্ত শাসন সেইটোও বুজায়। গতিকে কি ধৰণে এইটো স্বায়ত্ত শাসন কিমান পৰিমাণলৈ থাকিব, কলেজৰ কিমান অৰিহণা তাত থাকিব, চৰকাৰৰ যদি অনুষ্ঠান হয় চৰকাৰৰ পৰা কিমান বৰঙণি আহিব, এইসমূহৰ এটা পুংখানুপুংখ আৰু অত্যন্ত পৰিষ্কাৰ ছবি এখন আমি নিশ্চয় এই যিসকল এতিয়া যিহেতু ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ৰূপায়ণৰ বাবে বিভিন্ন সমিতিসমূহে কাম কৰি আছে তাৰ জৰিয়তে উঠি আহিব। গতিকে সেইখিনি যেতিয়া আহিব তাৰ জৰিয়তে এই স্বায়ত্ত শাসনৰ সমস্যাটো আৰু গুৰুত্বপূৰ্ণভাৱে আৰু বহলভাৱে ইয়াকে আমি দেখিবলৈ পাম বুলি আশা কৰি আছোঁ। হওক, এই ধৰণে যে আছে তাৰ লগতে কিন্তু এই ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কৈছে যে এই সকলোবোৰ ভাগতেই কিন্তু বহুত কথা থাকিব লাগিব, যে শিক্ষাৰ যিখিনি মূল কথা সেই তাৰ জৰিয়তে যাতে ৰাজহাৰ পোন কিছুমান মানুহ আমি সৃষ্টি কৰিব পাৰোঁ, যাতে উচ্চ আদৰ্শত বিশ্বাসী এদল মানুহৰ সৃষ্টি কৰিব পাৰোঁ, কাৰণ তাৰ জৰিয়তেহে সমাজৰ উত্তৰণ সম্ভৱপৰ। শিক্ষাৰ জৰিয়তে যদি সমাজৰ উত্তৰণেই নহ'ল তেতিয়াহ'লে সেইটো কিহৰ শিক্ষা? শিক্ষাৰ জৰিয়তে যদি আমি ৰাজহাৰ পোন কিছুমান মানুহ সৃষ্টি নকৰিলোঁ তেতিয়াহ'লে সেইটো কিহৰ শিক্ষা? মোৰ এতিয়া আকৌ এটা উদাহৰণ দিবৰ মন গৈছে। আমি যেতিয়া বুনিয়াদী স্কুলত পঢ়িছিলোঁ, শ্ৰেণীকোঠী বালক বিদ্যালয় বুলি এখন বিদ্যালয়ত মই পঢ়িছোঁ, আৰু এই বিদ্যালয়ত পঢ়োঁতে তেতিয়া এই এগৰাকী আমাৰ প্ৰধান শিক্ষক আছিল, তেখেতৰ নামটো অতি শ্ৰদ্ধাৰে মই লৈছোঁ, চন্দ্ৰী শৰ্মা ছাৰ। তেখেতে এদিন, আমাৰ মনত আছে যে আমি দ্বিতীয় শ্ৰেণীত যেতিয়া পঢ়ি আছিলোঁ, যেতিয়া স্বাধীনতা দিৱস হৈছে, স্বাধীনতা দিৱসৰ দিনত আমি পতাকা উত্তোলন কৰা হ'ল, ছাৰে পতাকা উত্তোলন কৰিলে, ছাত্ৰ ছাত্ৰী আমি সকলোৱে সেইদিনাখন খদ্দৰৰ পায়জামা পাঞ্জাবী পিন্ধি গৈছোঁ, আমাৰ এইবিলাক মনত আছে। আৰু তাৰপিছত এই ছাৰে দুআষাৰ ক'বলৈ লওঁতেই কিন্তু সুৰুৰাই বৰষুণ আহিবলৈ ধৰিল। বৰষুণত এনেকুৱা অৱস্থা হ'ল যে মানে ধুমুহাৰ নিচিনা আহিছে, গতিকে ছাৰে আমাক, যিসকল ছাত্ৰ আছিলোঁ আমি, তেওঁলোকক বাৰাণ্ডালৈ উঠিবলৈ ক'লে, বাৰাণ্ডালৈ গ'লোঁ আমি। যিসকল শিক্ষক আছিল, অন্য আন শিক্ষক আছিল, তেখেতসকলকো ওপৰলৈ উঠিবলৈ ক'লে, আৰু প্ৰধান শিক্ষকৰূপে তেখেতে এই বাঁহডাল যিখনত পতাকাখন উত্তোলন কৰা হৈছিল সেইখন অন্যথাই পৰি যোৱাৰ সম্ভাৱনা আছে, কাৰণ ইমান জোৰে বতাহ আহিছে। গতিকে ছাৰে এই প্ৰায় আধা ঘণ্টা 45 মিনিটমান সময়
এনেকে বৰষুণত তিতি এই পতাকাখনক খাবতি ধৰি মানে সেই বাঁহডালক খাবতি ধৰি পতাকাখন যাতে বেকা নহয় ভালকে উৰি থাকে এইটো নিশ্চিত কৰিছে আৰু তাৰ জৰিয়তে কোনো কথা নোকোৱাকে ছাৰে কোনো জাতীয় পতাকাৰ বিষয়ে আমাক সেইদিনাখন আৰু নকলে কিন্তু একো নোকোৱাকে ছাৰে যিটো দৃষ্টান্ত দেখুৱালে সেই দৃষ্টান্তৰ বাবে আমাৰ প্ৰত্যেকজন ছাত্ৰৰ মনত এই যে পতাকাখনৰ প্ৰতি কি এটা শ্ৰদ্ধা হৈছিল এই শ্ৰদ্ধাৰ কথা আমি আজিও অতি সন্মানেৰে স্মৰণ আৰু এইটোৱে যে আমাৰ ছাত্ৰ ছাত্ৰখিনিৰ মাজত বহুতো এটা এটা প্ৰমূল্যবোধৰ সৃষ্টি কৰিছিল এইটো কথা অতি কৃতজ্ঞতাৰে আমি স্বীকাৰ কৰোঁ গতিকে এইবোৰেই হৈছে শিক্ষক সকলোৰে মূলতে কিন্তু শিক্ষক আৰু এই শিক্ষা আমি জানো যে আগতে শ্ৰেণীকোঠাত আছিল শিক্ষা আগতে মই শ্ৰেণীকোঠাৰ আৰু আগলৈ যাব খুজিছোঁ শ্ৰেণীকোঠাৰো আগতে আছিল গছৰ তলত শিক্ষা লৈছিল মুকলি শিক্ষা হৈছিল চক্ৰেটিছে হেনো বজাৰতেই শিক্ষা দিছিল তাতেই আলোচনা কৰিছিল তাৰ জৰিয়তে সমাধানৰ চেষ্টা কৰিছিল গতিকে প্লেটোৱে কিন্তু এইটো চাৰিবেৰৰ মাজলৈ লৈ আহিলে শ্ৰেণীকোঠাৰ সৃষ্টি কৰিলে শ্ৰেণীকোঠাৰ মাজতেই শিক্ষকে পাঠদানৰ ব্যৱস্থা কৰিবলৈ যত্ন কৰিলে পাঠদানৰ ব্যৱস্থা কৰি শিক্ষকগৰাকীয়ে কি কৰে যে শিক্ষকগৰাকীয়ে এই শ্ৰেণীকোঠাৰ ভিতৰত থাকে কিন্তু বাহিৰৰ গোটেইখন পৃথিৱী তেওঁ শ্ৰেণীকোঠাৰ মাজলৈ লৈ আহে মনৰ ভিতৰৰ যিখন পৃথিৱী আছে সেইখনকো তেওঁ বাহিৰলৈ লৈ আহে এই ধৰণেই তেওঁ শিক্ষাৰ গোটেই ব্যাপক এটা সৃষ্টি কাম কৰি যাবলৈ ধৰে এই যে এনেধৰণে শিক্ষা দিবলৈ ধৰে আৰু তাৰ জৰিয়তে যে গোটেই বাহিৰৰ পৃথিৱীখন আমাৰ ভিতৰৰ পৃথিৱীখন মনৰ ভিতৰৰ পৃথিৱীখন এইখন সকলোকে উদঙাই দিয়াৰ এটা চেষ্টা কৰে বা লৈ অহাৰ এটা চেষ্টা কৰে আৰু সেইখিনি কৰোঁতে তেখেতে কথাৰে শব্দৰে তেখেতৰ অংগী ভংগীৰে তেখেতৰ আখৰেৰে আৰু কেতিয়াবা একো দুই এখন ছবি আনি চেষ্টা কৰে তাতেই লাহে লাহে কিন্তু প্ৰযুক্তি আহিল বিজ্ঞান প্ৰযুক্তি আহিল যে লাহে লাহে আমি সেইবোৰ কথা কম্পিউটাৰতেই দেখুৱাব পৰা হ'লোঁ কিন্তু প্ৰথমতে এই কম্পিউটাৰত যে দেখুৱাব পৰা হয় যে বিভিন্ন ধৰি ল'লোঁ আমি বুজাব খুজিছোঁ কেনেকৈ গ্ৰহণ হয় এই যে সূৰ্য চন্দ্ৰ আৰু পৃথিৱীৰ কি অৱস্থানত গ্ৰহণ হ'ব পাৰে এইটো বুজাই দেখুৱাবলৈ যদি কম্পিউটাৰত আমি এটা আৰ্হি দেখুৱাব পাৰোঁ সেইটো বুজিবলৈ আটাইতকৈ সহজ হয় কিন্তু সেই কামকে আমি বহুত সময়ত আমি দৰাচলতে সম্পূৰ্ণভাৱে সেইটো শিক্ষাৰ অংশীদাৰ কৰি লোৱা নাছিলোঁ যদিও সুবিধাটো আমাৰ মাজত আছিল বহুতে কৰিছিল বহুতে কৰা নাছিল কিন্তু এই যিটো মহামাৰী আহিল মহামাৰীয়ে আমাক কৰিলে নতুনকৈ চিন্তা কৰিবলৈ আৰু আমি শিক্ষক সমাজৰ কথা জানো তেখেতসকলেই প্ৰথমতে এইটোৰ কথাৰ গুৰি ধৰিলে যে ছাত্ৰ ছাত্ৰীসকলৰ কাষলৈ যাব লাগিব কেনেকৈ যাব লাগিব প্ৰথমতে অতি সাধাৰণভাৱে ফোনৰ জৰিয়তে মোবাইল ফোনৰ জৰিয়তে তাৰপিছত তাতকৈও একো আগবাঢ়ি গৈ হোৱাটছএপত তেওঁলোকে পাঠ ল'বলৈ ধৰিলে ফটো চটো পঠাবলৈ ধৰিলে তাৰপিছত আৰু ওপৰলৈ গৈ কম্পিউটাৰৰ জৰিয়তে শিক্ষাদানৰ ব্যৱস্থা কৰিবলৈ ধৰিলে এই ধৰণে যে এটা ব্যৱস্থা কৰিলে তাৰ জৰিয়তে বহুতো শিক্ষাৰ বহুত ভাল হ'ল আমি এইটোও জানো যে বহুতে কিন্তু এই শিক্ষাৰ সোৱাদ ল'বলৈ নাপালে কাৰণ তেওঁলোকৰ হাতত মোবাইল ফোন নাথাকিল বা এই লেপটপ নাথাকিল বা থাকিলেও এই যিটো নেটৱৰ্ক থাকিব লাগে সেই নেটৱৰ্কটো শক্তিশালী নোহোৱাৰ কাৰণে তেওঁলোকে তাৰ সুবিধাটো সম্পূৰ্ণৰূপে গ্ৰহণ কৰিব নোৱাৰিলে এইটো সঁচা কিন্তু তাৰ মাজতো শিক্ষাদানৰ ব্যৱস্থা কৰিবলৈ শিক্ষকসকলে শিক্ষক শিক্ষয়িত্ৰীসকলে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ শিক্ষক শিক্ষয়িত্ৰীসকলে যিধৰণে নিজকে আত্মনিয়োগ কৰিছে এয়া ইতিহাসৰ এটা অংশ হৈ ল'ব আৰু সেইবাবে আমি সেই শিক্ষক শিক্ষয়িত্ৰীসকলক আকৌ এবাৰ ওলগ জনোৱাৰ প্ৰয়োজন আছে এতিয়া আহিছোঁ এই যিসকল কিন্তু তাৰ জৰিয়তে আমি এটা অসমতাও সৃষ্টি কৰিলোঁ অসমতাৰ সৃষ্টি মানে প্ৰথমতে হৈছে যে শিক্ষাৰ জৰিয়তে আমি সকলোকে সমানভাৱে শিক্ষা দিয়াৰ চেষ্টা কৰিছোঁ সেইটোৱেই শিক্ষাৰ মূল উদ্দেশ্য সমতা শিক্ষাৰ মূল উদ্দেশ্য হৈছে যে এখন সমভাৱ সমতাৰ সমাজ আমি গঢ়ি তুলিব খোজোঁ আৰু সেইকাৰণেই শিক্ষা সকলোৰে বাবে শিক্ষা কিন্তু সেইটো কৰিবলৈ যাওঁতে
এই যে আমি এনেকে ডিজিটেল মাধ্যমেৰে শিকালো তার কিছুমানক আমি দিব নোৱাৰিলো গতিকে তেওঁলোকৰ এটা নোপোৱাৰ এটা ধাৰা তেওঁলোকৰ মাজলৈ আহিল তেওঁলোকে সেইখিনি সহায় ল'ব নোৱাৰিলে গতিকে এতিয়া সেইখিনি মানুহক সহায় কৰা সেইখিনি ছাত্ৰ ছাত্ৰীক সহায় কৰাটো আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ বিশেষ কৰ্তব্য বুলি আমি সকলোৱে স্বীকাৰ কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ যে যিবোৰ কলেজ বিশ্ববিদ্যালয় আছে তেখেতসকলে এইখিনি ছাত্ৰ ছাত্ৰীৰ বাবে এটা বিশেষ পাঠ্যক্ৰমৰ বা বিশেষ ধৰণে পঢ়োৱাৰ তেওঁলোকৰ চেষ্টা কৰিব আৰু ভৱিষ্যতে এনেকুৱা কাম কিন্তু আকৌ অহাৰ সম্ভাৱনা আছে গতিকে মোবাইল বেংকৰ সৃষ্টি কৰিব মোবাইল ইয়াতে প্ৰয়োজন হ'লে ছাত্ৰ ছাত্ৰীক কিছুদিনৰ বাবে দিব পাৰে বা লেপটপ দিব পাৰে আৰু চৰকাৰকো আমি অহৰহ অনুৰোধ জনাই আহিছোঁ আৰু সকলোৱে এইটো কথা স্বীকাৰ কৰিছে যে ৰাজ্যখনৰ বা দেশখনৰ সমূহ প্ৰান্তত যাতে নেটৱৰ্কবিলাক শক্তিশালী হয় তাৰ বাবে চেষ্টা কৰিবলৈ চেষ্টা কৰাৰ প্ৰতিশ্ৰুতি দিছে চৰকাৰে গতিকে এইসমূহৰ জৰিয়তে আমি আকৌ সেই অসমতা যাতে আঁতৰ কৰিব পাৰোঁ তাৰ বাবে আমাৰ এটা অহৰহ প্ৰচেষ্টা লাগিব গতিকে এই ধৰণে আমি এই মহামাৰীৰ কাৰণে কিন্তু এটা নতুন ব্যৱস্থাৰ সন্মুখীন হ'লোঁ কিন্তু তাৰ জৰিয়তে কিছুমান কথা ভাল হৈ থাকিল যে শিক্ষাদানৰ ক্ষেত্ৰত এই যে মই যে কৈছিলোঁ যে বাহিৰৰ পৃথিৱীখন বা মনৰ ভিতৰৰ পৃথিৱীখন আমি উলিয়াই আনিব লাগে শিক্ষক শিক্ষয়িত্ৰীসকলে সেইটোৰ ক্ষেত্ৰত এই যে বিজ্ঞান প্ৰযুক্তিৰ যিবোৰ আহিলা আছে যেনে এই লেপটপটো তাৰ কিমান সুবিধা আমি ল'ব পাৰোঁ আৰু এই যে সকলোৱে কয় যে শ্ৰেণীকোঠাৰ শিক্ষাৰ বিকল্প নাই সেইটো কথা আমি আটাইয়ে জানো শিক্ষকেই আচলতে শিক্ষাৰ মূল বিন্দু কিন্তু সেইখিনি স্বীকাৰ কৰিও আমি ক'ব লাগিব যে তাৰ মাজতেই কিন্তু নিজে নিজে পঢ়িব পৰাৰ এটা ক্ষমতা শিক্ষকসকলে দৰাচলতে ছাত্ৰ ছাত্ৰীৰ মাজত গঢ়ি দিয়ে আৰু বিশেষকৈ কলেজ আৰু বিশ্ববিদ্যালয় পৰ্যায়ত নিজে নিজে পঢ়িব পৰাৰ এটা ক্ষমতা সৃষ্টি কৰাৰ বাবে অত্যন্ত প্ৰয়োজন হয় আৰু এইটোৱে হৈছে এইখিনি সময়ৰ আটাইতকৈ বেছি প্ৰয়োজন সেইকাৰণে ছেল্ফ লাৰ্ণিং প্ৰশ্ন সোধা নিজকে নিজে প্ৰশ্ন সুধি নিজৰ উত্তৰ পোৱাৰ এটা চেষ্টা কৰিবলৈ অহৰহ কৰি থকা হৈছে আৰু সেইকাৰণেই এই ছেল্ফ লাৰ্ণিঙৰ ওপৰত বা নিজে নিজে শিকাৰ ওপৰত এই যে আমি যিটো কওঁ একলব্যৰ শিক্ষা সেই একলব্যৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিয়াৰ এটা প্ৰয়োজন হৈছে কিন্তু তাৰ বাবে প্ৰাৰম্ভিক যিটো বাট সেইটো বাট শিক্ষকেই কাটি দিব লাগিব তাৰপিছত তেওঁলোকে শিক্ষক আমি হয়তো পাঠ্যক্ৰমৰ একো একো অংশ যাতে ছাত্ৰ ছাত্ৰীয়ে নিজে পঢ়ে নিজে পঢ়িব পাৰে আৰু সেইটো কলেজ বা বিশ্ববিদ্যালয়ত তাৰ আলোচনা হয় যাতে ছাত্ৰ ছাত্ৰীয়ে যাতে ভুলকৈ বস্তুটো শিকা নাই তাৰ বাবে যাতে যত্ন ল'ব পাৰি সেইটোৰ কাৰণে সেইটো কলেজত আকৌ এবাৰ সকলোৰে আগত ছাত্ৰ ছাত্ৰীখিনিয়ে সেই বিষয়ে কোৱা যদি ক'বলৈ দিয়া হয় তেতিয়াহ'লে বোধ কৰোঁ এইটো আটাইতকৈ ভাল ব্যৱস্থা বুলি সকলোৱে স্বীকাৰ কৰিছে আন এটা কথা হৈছে যে উচ্চ শিক্ষাৰ আন এটা কথা হৈছে যে উচ্চ শিক্ষাত আমি সকলোৱে স্বীকাৰ কৰোঁ যে উচ্চ শিক্ষাত অকল শিকাটোৱেই যথেষ্ট নহয় আমি সমাজৰ কাৰণে কিছু কৰিব লাগিব কিছু নতুন বৰঙণি দিব লাগিব নতুন বৰঙণি কেনেকৈ আহিব গৱেষণাৰে আহিব নতুনকৈ চিন্তা কৰিব লাগিব ৰিচাৰ্চ নতুনকৈ চেষ্টা কৰিব লাগিব বিচাৰি চাব লাগিব তাৰ জৰিয়তে আমি নতুন কথা উলিয়াব পাৰিম আৰু নতুন কথা উলিয়াব পাৰিলে সেই নতুন কথা যাতে কামে কাজে আমাৰ সমাজৰ চাৰিওফালৰ কামত আহে তেনেকুৱা ধৰণৰ কাম কাজ আগতে প্ৰথমতে যেতিয়া গৱেষণা কৰা হৈছিল গৱেষণা আৰু চাৰিওফালৰ সমাজৰ মাজত আচল দৰাচলতে সম্পৰ্ক প্ৰথমতে নাছিল ক্ৰমান্বয়ে কিন্তু সেইটোৰ মাজৰ সম্পৰ্ক দৃঢ় হৈছে আৰু এতিয়া আমি সকলোৱে জানো যে যি গৱেষণাই দৰাচলতে আমাৰ চৌপাশৰ শিক্ষাক আৰু শক্তিশালী কৰিব সেইটোৱে হৈছে ভাল শিক্ষা এইখিনি ক্ষেত্ৰতে আমাৰ এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে সেইকাৰণে গৱেষণাৰ ওপৰত গুৰুত্ব দিছে আৰু বিশ্বৰ যিখিনি ভাল বিশ্ববিদ্যালয় প্ৰথম এশখন বিশ্ববিদ্যালয় তাৰে কিছু অংশই যাতে আমাৰ ভাৰতত বিভিন্ন ঠাইতো বিশ্ববিদ্যালয় পাতিব পাৰে তাৰ ব্যৱস্থা কৰি দিবলৈ খুজিছে মোৰ মাথো এটাই অনুৰোধ যে সেই বিশ্ববিদ্যালয়সমূহে যেতিয়া ভাৰতত তেওঁলোকৰ চৌহদ স্থাপন কৰিব তেতিয়াহ'লে তেওঁলোকে যাতে তেওঁলোকৰ গৱেষণাৰ কিছু অংশ অন্তত এটা নিৰ্দিষ্ট কৰি দিয়া হওক যাতে সেই অংশ তেওঁলোকে
ওসৰৰ সুবৰিয়া মানুহখিনিৰ কল্যাণৰ বাবে কাম কৰে কাৰণ তাৰ জৰিয়তেহে সমাজখনৰ উন্নতি হ'ব আমি শিক্ষা কিহৰ কাৰণে কৰিছোঁ যাতে সমাজখনৰ উন্নতি হয় গতিকে এই এই প্ৰশ্নটো সদায় থাকিব লাগিব নতুনকৈ যাতে কিবা সৃষ্টি কৰিব পাৰোঁ গৱেষণা কৰিব পাৰোঁ আৰু সেই গৱেষণা অতি গুৰুত্বপূৰ্ণভাৱে লোৱাটো বৰ্তমানৰ শিক্ষক সমাজৰ ছাত্ৰ ছাত্ৰীসকলৰ কৰ্তব্য আৰু এতিয়া দৰাচলতে যিটো শিক্ষাদানৰ ব্যৱস্থা হৈছে যে চাৰি বছৰীয়া শিক্ষা হ'ব এই বি এছ চি বা বি এ আৰু তাৰে প্ৰথম বিভিন্ন সময়ত তেওঁলোকে তাৰ পৰা এৰিও যাব পাৰিব আকৌ উভতি আহিব পাৰিব অৰ্থাৎ শিক্ষাত তেওঁলোকে যাতে প্ৰয়োজনবোধে সময় বুজি তেওঁলোকে যাতে এইখিনি এৰি থৈ কিবা কামত লাগিব পাৰে আকৌ প্ৰয়োজনবোধে আহি যোগ দিব পাৰে এইবিলাকৰ সুবিধা কৰি দিছে আৰু শেষৰ যিটো চতুৰ্থ বছৰ সেইটো গৱেষণা আৰু মানে যে কৌশল আহৰণ কৰাৰ ক্ষেত্ৰত ব্যয় কৰিবলৈ দিহা দিয়া হৈছে গতিকে আৰু ইয়াৰ জৰিয়তে এই চাৰি বছৰীয়া পাঠ্যক্ৰমৰ জৰিয়তে দৰাচলতে আমাৰ এই যে সমূহ শিক্ষা আছে মানে পৃথিৱীৰ বিভিন্ন ঠাইৰ শিক্ষাত আচলতে এই বি এটো চাৰি বছৰীয়া উন্নত বিভিন্ন দেশত কৰা হৈছে গতিকে তাৰ সতেও খাপ খাব আৰু এই বি এ কৰিয়েই গৱেষণা কৰাৰ বাটো মুকলি হ'ব বহুতে বিদেশত বি এ বি এছ চি কৰিয়েই গৱেষণাৰ বাবে যায় গতিকে তেনেকুৱা ধৰণৰ সা সুবিধাও এতিয়া সৃষ্টি হ'ব নিজৰ ভাষাৰ প্ৰতি ইয়াতো এই শিক্ষা নীতিয়ে এটা উজ্জ্বল দৃষ্টান্ত দাঙি ধৰিছে আৰু নিজৰ ভাষাত যাতে শিক্ষা লয় আৰু প্ৰথমখিনি শিক্ষা যাতে ভাষাৰে নিজৰ ভাষাত কৰিব পাৰি তাৰ বাবে ব্যৱস্থা লৈছে গতিকে এইবোৰো ভাল ব্যৱস্থা কিন্তু সম্পূৰ্ণ ব্যৱস্থাটো কৰিবলৈ হ'লে দৰাচলতে এইবোৰ নীতিহে আমি দূৰত দেখিবলৈ পাইছোঁ যে এইখিনি এইখিনি আমাৰ লক্ষ্য কিন্তু সেই লক্ষ্যখিনিৰ ৰূপায়ণত কি ধৰণে আমি সেইখিনি ৰূপায়িত কৰিম তাৰ বাবে ছাত্ৰ সমাজে শিক্ষক সমাজে অতি গুৰু আমি আমি কাষলৈ গৈ আৰু বিশেষভাৱে আমি পঢ়া শুনা কৰাৰ আৰু তাৰ গৱেষণা কৰাৰ প্ৰয়োজন আছে যাতে আমি এনেকুৱা এটা শিক্ষা ব্যৱস্থা আমি আমাৰ মাজলৈ আনিব পাৰোঁ যাতে সকলোৱে তাৰ ভাল ফল ল'ব পাৰে আমি আগতে কৈছোঁ যে আমি যেতিয়া আৰম্ভণিতে শিকিছিলোঁ তেতিয়া স্কুল কলেজবিলাকত বেছি আন্তঃগাঁথনি নাছিল কিন্তু ভাল শিক্ষক আছিল এতিয়াও আছে কিন্তু সেই ভাল শিক্ষকৰ জৰিয়তে আৰু ভাল আন্তঃগাঁথনিৰ জৰিয়তে যেতিয়া শিক্ষা হ'ব সেইটোৰ নিচিনা ভাল শিক্ষা আৰু কেনেকৈ হ'ব পাৰে গতিকে তাৰ জৰিয়তে আমি উন্নত মানৰ বিশ্বৰ সকলো প্ৰান্তৰ ছাত্ৰ ছাত্ৰীৰ সৈতে যাতে একে সুবিধা আমাৰ মানুহেও পায় আমাৰ ল'ৰা ছোৱালীখিনিও পায় তাৰ বাবে এইটো ব্যৱস্থা কৰিব খোজা হৈছে আৰু এই পৰিকল্পনাত যাতে সকলোৱে অংশগ্ৰহণ কৰি তাৰ বাবে এই ৰূপায়ণৰ যিটো পৰিকল্পনা সেই ৰূপায়ণৰ বাটটো যাতে ভালকৈ কাটি দিয়ে তাৰ বাবে ব্যৱস্থা কৰিবৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ মোৰ মই আৰম্ভ কৰিছিলোঁ ছটালৈ দুই মিনিট থাকোঁতে গতিকে এতিয়া 6:43 হ'ল গতিকে মোৰ 45 মিনিট ক'বলৈ দিয়া হৈছিল গতিকে এনেই মোক কোৱাৰ সময়ৰ সীমাটো প্ৰায় উকলি গৈছে কিন্তু মই এটা কথা ক'ব খুজিছোঁ যে এই গড়গাঁৱৰ নিচিনা মহাবিদ্যালয়ৰ আজি প্ৰতিষ্ঠা দিৱসত যিসকল আমি ওলগ জনাইছোঁ আৰু লগতে এই যে বুৰঞ্জীৰ সৈতে তাৰ এটা সম্পৰ্ক আছে বুৰঞ্জীৰ সৈতে সম্পৰ্ক ৰাখি এটা নতুন নিৰ্মাণৰ প্ৰচেষ্টা চলিছে এই নতুন নিৰ্মাণৰ প্ৰচেষ্টাই বুৰঞ্জীৰ আগ ধৰি নতুন নিৰ্মাণৰ প্ৰচেষ্টাই দৰাচলতে হৈছে সভ্যতাৰ জয়যাত্ৰাৰ প্ৰচেষ্টা আৰু সেই সভ্যতাৰ জয়যাত্ৰাৰ প্ৰচেষ্টাত এই শিক্ষা ব্যৱস্থাইহে আচলতে আমাক তুলি ধৰিব পাৰে গতিকে তাৰ বাবে বিহিত ব্যৱস্থা ল'বলৈ নতুন নতুন পাঠ্যক্ৰমৰ সৃষ্টি কৰিবলৈ সেইখিনি অঞ্চলৰ প্ৰয়োজনীয় যি প্ৰয়োজন আছে তাৰ বাবে যাতে এতিয়া যিটো যিহেতু স্বায়ত্ত শাসনৰ প্ৰতি ক্ৰমান্বয়ে মহাবিদ্যালয়খনে গতি কৰিব গতিকে সেইখিনি সমাজৰ উপকৃত হোৱাকে যাতে নতুন নতুন পাঠ্যক্ৰমৰ সৃষ্টি কৰিব পাৰে তাৰ বাবে মই কলেজৰ সমূহ শিক্ষক শিক্ষয়িত্ৰীসকললৈ বিনীতভাৱে অনুৰোধ জনাইছোঁ আৰু আমি দেখিবলৈ আচলতে বহুতে কৈ আছে যে শিক্ষানীতি দিছে কিন্তু শিক্ষানীতি দৰাচলতে আমিয়ে গঢ়িব লাগিব তাৰ গঢ়াৰ বাটটো দৰাচলতে আমাৰ হাততেই আছে হয়
টকা পয়সার কথা সরকারে ভাবিব লাগিব, এইখিনি ধনৰ প্ৰয়োজন আছে, সেইবোৰ নিশ্চয় আহিব। কিন্তু আমাৰ শিক্ষক হিচাপে আমাৰ মূল কথা হৈছে যে কি ধৰণে আমি ইয়াক সৰ্বোত্তম স্তৰলৈ লৈ যাব পাৰোঁ আৰু যাতে সৰ্বোত্তম প্ৰতিভাক আমাৰ দেশৰ কামত, জাতিৰ কামত নিয়োজিত কৰাব পাৰোঁ, এখন সুন্দৰ অসমৰ কথা পৰিকল্পনা কৰিব পাৰোঁ, য'ত আমাৰ যিখিনি আমাৰ স্থানীয়ভাৱে আমাৰ সমল আছে, যিখিনি ঐশ্বৰ্য আছে, ভূগৰ্ভত সঞ্চিত ঐশ্বৰ্য আছে, সেইবিলাকৰ যাতে সু ব্যৱহাৰ হয়, সেইবিলাক যাতে সু সংৰক্ষিত হয়, তাৰ উচিত ব্যৱহাৰহে যাতে কৰা হয়, পাৰিপাৰ্শ্বিকতাৰ যাতে উন্নয়ন, পাৰিপাৰ্শ্বিকতা সংৰক্ষণৰ বাবে যাতে অহৰহ চেষ্টা হয়, মানুহৰ জীৱনক তুলি ধৰিব পৰা এটা সমাজখনৰ বাবে যাতে অহৰহ চেষ্টা হয়, সেই কথা যিবোৰ বিশ্ববিদ্যালয়ে, যিবোৰ মহাবিদ্যালয়ে কৰিব পাৰে, সেইবোৰহে আচল বিশ্ববিদ্যালয় বা আচল মহাবিদ্যালয়। তাৰ বাদ যিসকলে কাটিব পাৰে, সেইটোৱে হৈছে প্ৰকৃত শিক্ষা। আৰু তেনেকুৱা পৰীক্ষাত যিসকল উত্তীৰ্ণ হৈছে, তেওঁলোকেই দৰাচলতে আমাৰ ভৱিষ্যৰ শিক্ষা গঢ়ি তুলিব। সংশয় আছে এইকাৰণেই যে ৰূপায়ণৰ বাটটো কিন্তু খুব ক্ষুৰধাৰৰ নিচিনা। আমি যেতিয়া ৰূপায়ণ কৰিবলৈ গৈছোঁ লক্ষ্য এটাত, তাতে যিহেতু আমাৰ সেই লক্ষ্যবিলাক অতি উচ্চ লক্ষ্যৰ, গতিকে যাওঁতে একেবাৰে পাহাৰলৈ উঠি যোৱাৰ নিচিনা, অলপ ইফাল সিফাল হ'লেই কিন্তু পাহাৰৰ পৰা পিছলি পৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। গতিকে আমি সেই ৰূপায়ণৰ যিটো পৰিকল্পনা, সেই পৰিকল্পনাটো সম্পূৰ্ণভাৱে যাতে আমি কৰোঁ, তাৰ বাবে এইখিনি সমূহলৈ এই বিনীতভাৱে অনুৰোধ জনাইছোঁ। আৰু এইখিনিৰে মোৰ মূল বক্তব্যৰ আজি সামৰণি মাৰিছোঁ। কিন্তু মোৰ ইচ্ছা আছে, মই আকৌ এবাৰ কৈছোঁ যে এইখন কলেজলৈ এবাৰ হ'লেও মই আহিব খুজিছোঁ। ইয়াৰ এইখন কলেজৰ ছাত্ৰ ছাত্ৰীৰ কথা, ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কথা মই ইমান শুনিছোঁ যে ইয়াত আহি অন্তত এদিন হ'লেও ইয়াত ভুমুকি মাৰি যোৱাৰ এটা ইচ্ছা মোৰ প্ৰবল হৈ আছে এজন সাধাৰণ শিক্ষক ৰূপে। আৰু মই ভাবোঁ যে অসমৰ বিভিন্ন ঠাইৰ শিক্ষাৰ সৈতে জড়িত মানুহৰো সেই একেই ইচ্ছা। গতিকে আপোনালোকৰ কলেজখনৰ ভাল হওক, এই প্ৰতিষ্ঠা দিৱস উন্নত হওক, এইখিনিয়ে আশা কৰি মই সামৰিছোঁ। ধন্যবাদ ছাৰ। আজি এই অনুষ্ঠানটোত আপোনাৰ লগত একেলগে অনুষ্ঠানটোৰ অংশীদাৰ হবলৈ পাই মই নিজকে যথেষ্ট সুখী অনুভৱ কৰিছোঁ ছাৰ। আপোনাৰ আজি বক্তব্যই শিক্ষাৰ ক্ষেত্ৰত হওক বা সামাজিক দায়বদ্ধতাই কিদৰে বা ব্যতিক্ৰমী চিন্তাই কিদৰে এখন সমাজত পৰিৱৰ্তন আনিব পাৰে, আপোনাৰ বক্তব্যৰ পৰা নতুন শিক্ষানীতিৰ ক্ষেত্ৰত সৰল বৰ্ণনাই, যি সৰল বৰ্ণনা আপুনি আগবঢ়ালে, ই যথেষ্ট আমাক উপকৃত কৰিব। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে আজি এই ৱেব সন্মিলনত অংশগ্ৰহণ কৰা অংশগ্ৰহণকাৰীসকলকো যথেষ্ট পৰিমাণে উপকৃত কৰিব বুলি আমি আশাবাদী। আপুনি আমাৰ মহাবিদ্যালয়লৈ অহাৰ যি ইচ্ছা প্ৰকাশ কৰিছে, আমিও যথেষ্ট আনন্দিত হ'ম যদি ছাৰ আপোনাক আমাৰ মহাবিদ্যালয়ত লগ পাওঁ। আৰু খুব সোনকালে, এতিয়া যিহেতু পৰিৱেশ প্ৰতিকূল, অনুকূল পৰিৱেশত আপোনাৰ সৈতে কিছু সময় কটোৱাৰ ইচ্ছাও আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে আমাৰ শিক্ষকসকলেও যথেষ্ট আছে ছাৰ। গতিকে ধন্যবাদ ছাৰ। আজিৰ এই অনুষ্ঠানটোৰ প্ৰশ্ন উত্তৰ শিতানলৈ এতিয়া আহিব খুজিছোঁ। মাত্ৰ দুটামান প্ৰশ্ন ছাৰ, আপোনাৰ যদি অনুমতি হয় আমি ল'ব বিচাৰিছোঁ ছাৰ। ধন্যবাদ ছাৰ। মই প্ৰথম প্ৰশ্নটো আপোনালৈ আগবঢ়াইছোঁ। প্ৰথম প্ৰশ্নটো সুধিছে যে বৰ্তমান সময়ত গ্ৰামাঞ্চলত পাঠদান আৰু শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত ডিজিটেল মাধ্যমৰ কিছু অসুবিধা আছে, এই অসুবিধাসমূহ বা প্ৰত্যাহ্বানসমূহক আমি কিদৰে দূৰ কৰিব পাৰিম গ্ৰামাঞ্চলত, এটা প্ৰশ্ন আছিল ছাৰ। আটাইকেইটা প্ৰশ্ন মই পাঠ কৰোঁ নে ছাৰ, আপুনি এটা এটাকৈ দিবলৈ মানে? মই এইটো উত্তৰ দিলোঁ। ঠিক আছে ছাৰ, হ'ব, ধন্যবাদ।
এইটো কথা দরাসলতে মই মোর কথাখিনি কওঁতে কৈছোঁই যে হয় আমার যেটো ডিজিটাল পদ্ধতিরে যেটো শিক্ষা দিয়া হয়েছে তার বাবে গ্রামাঞ্চলত কিছু অসুবিধাও সৃষ্টি হয়েছে। তার মূল কারণ হয়েছে যে যিযোর ডিজিটাল মাধ্যম লাগে সেই মাধ্যমবিলাক সকলোর হাতত নাই, আর লগতে যেটো নেটওয়ার্ক থাকিব লাগে বহুত ক্ষেত্রত সেই নেটওয়ার্কটো শক্তিশালী রূপে কাম নকরে। গতিকে সেই দুয়োটার নেটওয়ার্কের যে প্রয়োজন সেইটো সরকারে নিশ্চয় এইটো করব, কারণ নেটওয়ার্কের জড়িয়ে যে কেবল শিক্ষারহে কাম চলিব এনে নহয়, দরাসলতে উন্নয়নের আন কাম করিবর বাবেও এই নেটওয়ার্কটো বিশেষ শক্তিশালী হওয়ার অত্যন্ত প্রয়োজনীয় আছে। আর সেই কারণে মই ভাবো যে সরকারে নিশ্চয় এইটো কথা গুরুত্ব দিব। আনটো হয়েছে যে এই যে যেটো ডিজিটাল মাধ্যম নোহার কারণে বহুত অসুবিধা হয়েছে, উদাহরণস্বরূপে বহুতরে এন্ড্রয়েড মোবাইলে নাই, গতি আমি একটা সময় কৈছিল আর কয়ে আছো যে এনেকুয়া ক্ষেত্র কলেজ সমূহে আর সরকারের সহযোগত যাতে একটা মোবাইল ব্যাংকর নিচিনা যদি সৃষ্টি করব পারে যাতে ছাত্র ছাত্রীসকলক প্রয়োজন বোধে তেওঁলোকক কিছু সময়ের কারণে কিছুদিনের বাবে সেইখিন দিলে দি পেলায় কিন্তু মানে সেইটো তেওঁলোকৰ যুগমীয়া নহয়, তেওঁলোকৰ পৰা উভতাই অনা হ'ব আকৌ বেলেগ ছাত্ৰ ছাত্ৰীক দিয়া হ'ব। এই এনেকুৱা ধৰণৰ এটা ব্যৱস্থা কৰাৰ যদি সুবিধা থাকে, আৰু যিহেতু এনেকুৱা মহামাৰী, এই মহামাৰী যে এইবাৰ গৈ আকৌ নাহিব তাৰো কোনো সম্ভাৱনা নাই, গতিকে আৰু কিমান দিনলৈ আমাৰ এই ডিজিটেল পাঠ্যক্ৰম চলাই ৰখাৰ প্ৰয়োজন হ'ব সেইটো আমি দৰাচলতে নাজানো, আচলতে কোনেও নাজানে, বহুত অনুমান কৰা হৈছে কিন্তু সঠিককে কোনেও নাজানে। গতিকে এইখিনি সময়ত এনেকুৱা ধৰণৰ কিছু ব্যৱস্থা কৰাৰ প্ৰয়োজন আছে, আৰু বিশেষকে যিসকল ছাত্ৰ ছাত্ৰীয়ে শিক্ষাৰ পৰা কিছু পৰিমাণে হ'লেও বঞ্চিত হৈছে এই ডিজিটেল মাধ্যমেৰে শিক্ষাৰ পৰা, তেওঁলোকৰ বাবে শিক্ষাৰ বাবে যাতে কিছুমান বিশেষ ব্যৱস্থা লোৱা হয় যেতিয়াই অলপ পৰিস্থিতি অনুকূল হয় তাৰ বাবে চিন্তা চৰ্চা কৰিবলৈ আমি কলেজসকলক শিক্ষা ব্যৱস্থাই নিয়োগ সৃষ্টিৰ ক্ষেত্ৰত ফলপ্ৰসূ ভূমিকা গ্ৰহণ কৰিব পৰা নাই, কিন্তু বৰ্তমান নতুন শিক্ষা নীতিয়ে এই ক্ষেত্ৰত কেনে ভূমিকা গ্ৰহণ কৰিব বুলি আপুনি অনুমান কৰে? বংকিম চেটাৰ্জীয়ে নতুন শিক্ষা নীতিয়ে দরাচলতে এটা কৈছে যে কৌশলের সৃষ্টি করব পারে, যেবোৰ কৌশল আজিকালি কামত লাগে। এতিয়া যদি আমি এনেই ভাবো আন সকল কথা বাদ দিলো যে এই ধরে ললো অহা পাঁচ বছর কিবোৰ কাম কিবোৰ ক্ষেত্রত আমার বেশি মানুষ লাগিব, সেইটো কথা আমি নিজকে যদি সোধো উত্তর একেবারে স্বাভাবিকভাবে আহে যে এটাতো হয়েছে যে কৃষির ক্ষেত্রত লাগিব, আনটো হৈছে স্বাস্থ্যৰ ক্ষেত্ৰত, স্বাস্থ্যৰ কিছুমান ক্ষেত্ৰত বিশেষ ভূমিকা লাগিব, ডাক্তৰ বেছি লাগে সেইটো জানে, কিন্তু ডাক্তৰ সকলোৱে হ'ব নোৱাৰে, আমাৰ ইয়াত সুবিধাও কৰি সৃষ্টি কৰিব নোৱাৰে, কিন্তু ডাক্তৰৰ লগতে বহুতো স্বাস্থ্যকৰ্মী লাগে, বহুতো স্বাস্থ্যকৰ্মী যেনে ফিজিঅ'থেৰাপিষ্ট লাগে, লেবৰেটৰী টেকনিচিয়ান লাগে, আই চি ইউত কাম কৰা বিশেষ সম্পৰ্ক থকা মানে থকা মানুহ লাগে, এইবোৰ সৃষ্টি কৰিবৰ কাৰণে বিশেষ পাঠ্যক্ৰমৰ সূচনা কৰিব পাৰি। সেইধৰণে কৃষিৰ ক্ষেত্ৰত যদি আমি স্বাৱলম্বিতাৰ মাঠেৰে যাব খুজিছোঁ, কৃষি যাতে এটা সন্মানীয় বৃত্তি হিচাপে ল'বলৈ আৰু এটা যাতে তাৰ জৰিয়তে বিজ্ঞানসন্মতভাৱে কৃষি কৰ্ম কৰাৰ যিটো পদ্ধতি, এই পদ্ধতিক যাতে আমি শ্ৰেণীকোঠাৰ মাজেৰে আৰু শক্তিশালী কৰিব পাৰোঁ, এই তেনেকুৱা ধৰণৰ যদি ব্যৱস্থা কৰিব পৰা যায়। কিছুমান কলেজে মহাবিদ্যালয়ে ইতিমধ্যেই এনেকুৱা ধৰণৰ পাঠ্যক্ৰমৰ সূচনা কৰিছে, মই নাজানো ইয়াত কেনেকুৱা ধৰণৰ হৈছে, কিন্তু যদি এনেকুৱা ধৰণৰ ব্যৱস্থা কৰা যায় মই ভাবোঁ অত্যন্ত এইটো কামৰ কাৰণে নিযুক্তিৰ কাৰণে ভাল হ'ব। আন হৈছে কিছুমান অত্যন্ত ওপৰৰ স্তৰৰ কাম, যেনে এতিয়া এই যে যেতিয়াই আমাৰ মহামাৰীটো হৈছে, মহামাৰীটো হওঁতে ইমানবোৰ তথ্য আহিছে, ইমানবোৰ তথ্য, সেইবোৰ তথ্য বিশ্লেষণ কৰিব পৰা ডেটা চাইণ্টিষ্ট লাগে, ডেটা চাইণ্টিষ্টৰ অত্যন্ত প্ৰয়োজন হৈছে, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চত কাম কৰিব পৰা ছাত্ৰ ছাত্ৰীৰ অত্যন্ত প্ৰয়োজন হৈছে,
বহুতে ভাবিব পাৰে যে এইবিলাক এইবিলাক পঢ়িবলৈ বহুত অসুবিধা হ'ব, বহুত টান কথা। আচলতে নহয়, আচলতে নহয়। মই ছাত্ৰ ছাত্ৰীসকলক জনাব খোজোঁ যে এইবোৰ যদি পঢ়িব খোজে তেওঁলোকে, আৰু বিশেষকৈ এই যিবোৰ আমাৰ আমাৰ মহামাৰী হ'ল, মহামাৰীৰ সময়ত গোটেই পৃথিৱী জুৰি যিটো এটা পৰিস্থিতিৰ সৃষ্টি হ'ল, তাৰ কাৰণে কিছুমান পাঠ্যক্ৰম এতিয়া ডিজিটেলি পোৱাৰ সম্ভৱ হৈছে। উদাহৰণস্বৰূপে গুগলত গৈ আপোনালোকে এই ডেটা ছায়েন্সৰ বা কোডিঙৰ বিষয়ে পাঠ্যক্ৰম নিজে নিজে পঢ়িব পাৰে। আৰু এই নিজে নিজে পঢ়াৰ এটা প্ৰৱণতাটো এতিয়া বৰ্তমান আমাৰ ভাৰতৰ বিভিন্ন ঠাইত যিটো আৰম্ভ হৈছে, খুব জোৰে আৰম্ভ হৈছে ছাত্ৰ ছাত্ৰীৰ মাজত। মই আমাৰ গড়গাঁৱৰ নিচিনা কলেজৰ যিসকল বুদ্ধিমান ছাত্ৰ ছাত্ৰী আছে, যিসকল উৎসাহী ছাত্ৰ ছাত্ৰী আছে, তেওঁলোককো এনেধৰণে যদি পাঠ্যক্ৰম তেওঁৰ বাবে তেওঁলোকে প্ৰস্তুত কৰে নিজকে, মই ভাবোঁ এয়া অত্যন্ত আশাৰ কথা হ'ব। গতিকে সকলোতে কামৰ সমান সুবিধা এতিয়া নাহিব, সেইটো কথা আমি স্বীকাৰ কৰিব লাগিব। কিন্তু কিছুমান ক্ষেত্ৰত বেছিকৈ আহিব, এই বেছিকৈ আহিব পৰা ক্ষেত্ৰসমূহৰ বিষয়ে ভাবি যদি ছাত্ৰ ছাত্ৰীসকলে নিজকে প্ৰস্তুত কৰে, তেতিয়াহ'লে এইটো আটাইতকৈ ভাল কথা হ'ব বুলি মই, আমাৰ সময়ৰ কাৰণে আটাইতকৈ ভাল কথা হ'ব বুলি। আৰু আনটো হৈছে যে নিজে নিজে এই যে নতুন কথা চিন্তা কৰি এটা নতুন কিবা ডিভাইচ যত্ন কৰিলে, এটা এপ নিৰ্মাণ কৰিলে, আৰু এনেকুৱাকৈ এপ নিৰ্মাণ কৰি এইটো ৰাজহুৱাভাৱে এণ্টাৰপ্ৰেনাৰ স্বাৱলম্বী হৈছে, স্বাৱলম্বী যুৱক হিচাপে যুৱক যুৱতী হ'বলৈ আগবাঢ়ি অহাৰ নিচিনা, আৰু আনকো কামত নিয়োজিত কৰাৰ যিটো এটা প্ৰৱণতা এতিয়া আহিছে, এইটো বা পদ্ধতি আহিছে, মই ভাবোঁ সেইটোওতো অত্যন্ত আশাৰ কথা। গতিকে এই সকলোবোৰ যাতে সামৰি শিক্ষাৰ আমি শিক্ষাক তাৰ এটা অংশ কৰি ল'ব পাৰোঁ এই নিযুক্তিৰো, তাৰ বাবে চেষ্টা কৰাটো নিশ্চয় ভাল হ'ব। ধন্যবাদ ছাৰ। আমি সময়ৰ প্ৰতি লক্ষ্য ৰাখি আৰু মাত্ৰ এটা প্ৰশ্ন উপস্থাপন কৰিম। গতিকে অংশগ্ৰহণকাৰীসকলে বেয়া পাব নালাগে, কাৰণ ছাৰেও যথেষ্ট সময় লাগিলে জইন কৰোঁতে, ছাৰৰো ব্যস্ততা, গতিকে আমি এটা প্ৰশ্নই উপস্থাপন কৰিম। প্ৰশ্নটো শ্যামলীমা শইকীয়াই কৈছে, উইল দ্য এণ্ট্ৰি অফ দ্য ফৰেন ইউনিভাৰ্চিটিজ ফেচিলিটেটেড বাই দি নিউ এডুকেশ্যনেল পলিচি হেল্প দেম টু ইউজ দ্য ইণ্ডিয়ান এডুকেশ্যনেল মাৰ্কেট ফৰ দেয়াৰ অ'ন বেনিফিট? আমি ওলোটাকে ক'ম যে আমি বিচাৰোঁ যে তেওঁলোকৰ হোৱাতকৈ আমি আমাৰ কাৰণে যাতে উপযোগী হয় সেইটো কেনেকৈ হ'ব, সেইটো আমি বিচাৰোঁ। আৰু কি চৰ্তত সেইবোৰ হ'ব? এটা হৈছে যে বিদেশৰ যিবোৰ বিশ্ববিদ্যালয় আছে তেওঁলোকে পাঠদানৰ এটা বিশেষ নাম কৰিছে, গতিকে সেইখিনি তেওঁলোকে ইয়াতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াতে পোৱাৰ সুবিধা হ'ব। আনটো হৈছে যাতে তেওঁলোকে যিবোৰ গৱেষণা কৰে সেই গৱেষণা দৰাচলতে গোটেই বিশ্বৰ কথা ভাবি কৰে, আমাৰ ওচৰৰ গাঁওখনৰ কথা ভাবি নকৰে। গতিকে এতিয়া আমি সেইকাৰণেই বাৰে বাৰে কৈ আছোঁ যে এতিয়া যিহেতু বিশ্ববিদ্যালয়সমূহক আমি বিদেশৰ বিশ্ববিদ্যালয়ক অহাৰ সুবিধা কৰি দিছোঁ, গতিকে তেওঁলোকক অহাৰ লগতে আমি এইটোও অনুৰোধ নহয় এটা চৰ্ত বান্ধি দিব লাগে যে তেওঁলোকে অন্ততঃ তেওঁলোকৰ গৱেষণাৰ এটা বুজন অংশ আমাৰ চাৰিওফালৰ যিখিনি মানে তেওঁলোক য'ত স্থাপিত হৈছে সেই চাৰিওফালৰ মানুহখিনিৰ সা সুবিধাৰ কাৰণে বা দেশখনৰ মানুহখিনিৰ সা সুবিধাৰ কাৰণে যাতে তেওঁলোকে গৱেষণা এটা বুজন অংশ কৰে। আৰু সেই বুজন অংশটো কিমান হ'ব সেইটো চৰকাৰে নিৰ্ণয় কৰিব, কিন্তু এনেকুৱা ধৰণৰ যদি ব্যৱস্থা থাকে মই ভাবোঁ যে বিদেশৰ শিক্ষাৰে আমি প্ৰথম কথা ভাল শিক্ষাখিনি ল'লোঁ আৰু তেওঁলোকৰ গৱেষণাৰ জৰিয়তেও আমি উপকৃত হ'লোঁ, গতিকে সেইটো বাটটোহে আমি বিচাৰি লোৱাটো ভাল হ'ব বুলি আমি ভাবোঁ। ধন্যবাদ ছাৰ। হয়তো আপোনাৰ প্ৰশ্নৰ উত্তৰৰ পৰা আমাৰ অংশগ্ৰহণকাৰীসকল যথেষ্ট উপকৃত হৈছে। আজিৰ এই অনুষ্ঠানৰ শেষৰ ফালে মই আমাৰ অধ্যক্ষ মহোদয়ক অনুষ্ঠানটোৰ সামৰণি ভাষণ প্ৰদান কৰিবৰ বাবে অনুৰোধ জনালোঁ। ধন্যবাদ। ধন্যবাদ ডক্টৰ সুৰজিৎ শইকীয়া। পোনপ্ৰথমে মই ছাৰক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। ছাৰে অত্যন্ত ব্যস্ততাৰ মাজতো আমাৰ আমন্ত্ৰণ ৰক্ষা কৰিলে, আমাৰ ৱেব সন্মিলনত তেওঁ অংশগ্ৰহণ কৰিলে আৰু তেওঁ আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ 62 সংখ্যক
প্রতিষ্ঠা দিবসৰ সৈতে সংগতি ৰাখি আয়োজন কৰা ভৱিষ্যতৰ শিক্ষা সম্ভাৱনা আৰু প্ৰত্যাহ্বান শীৰ্ষক বিষয়টিত তেওঁ এক হাৰগৰ্ভ তথ্য সমৃদ্ধ বিশ্লেষণাত্মক এক বক্তৃতা দাঙি ধৰিছে। তেওঁ নিজৰ জীৱনৰ বা কেইবাগৰাকীও বৰেণ্য শিক্ষকৰ উদাহৰণেৰে ইমান সহজ সৰল অৰ্থত বিষয়খিনি উপস্থাপন কৰিলে, তাৰ বাবে আমি ছাৰৰ ওচৰত চিৰকৃতজ্ঞ। বিশেষকৈ ছাৰে আমাৰ ভৱিষ্যতৰ শিক্ষা, বিশেষতঃ আমাৰ ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ আধাৰত আমি যি এক ব্যাপক পৰিৱৰ্তনৰ দিশলৈ ধাৱমান হৈছোঁ, সেই ব্যাপক পৰিৱৰ্তনৰ দিশত আমি বিশেষকৈ উচ্চ শিক্ষাৰ ক্ষেত্ৰত কলেজবিলাকে বা ইউনিভাৰ্চিটিবিলাকে আমি কেনেদৰে নিজকে প্ৰস্তুত কৰা উচিত তেওঁ সেই বিষয়ত আলোকপাত কৰিছে। তেওঁ শিক্ষা সম্পৰ্কে এক সম্যক ধাৰণা আমাৰ আগত দাঙি ধৰিছে। তাৰ লগতে তেওঁ কেইবাটাও আমাৰ ৰাষ্ট্ৰীয় শিক্ষানীতিত থকা কেইবাটাও গুৰুত্বপূৰ্ণ দিশ, বিশেষকৈ আন্তঃবৈষয়িক জ্ঞান, ইণ্টাৰ ডিচিপ্লিনেৰী এপ্ৰ'চ, কলেজসমূহক স্বায়ত্ত শাসন প্ৰদান কৰাৰ বিষয়টো, সেইদৰে আমি শিক্ষা খণ্ডত আমি গৱেষণাৰ জৰিয়তে নতুন বৰঙণি আমি কেনেদৰে দিব পাৰোঁ, আৰু বিশেষকৈ তেওঁ আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ দৰে মহাবিদ্যালয়বিলাকে এই মহাবিদ্যালয়খনৰ স্থানীয় দিশবিলাক বিবেচনা কৰি কেনেদৰে ছাত্ৰ ছাত্ৰীবিলাক উপকৃত হোৱাকৈ নতুন নতুন পাঠ্যক্ৰম প্ৰৱৰ্তন কৰি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ দিশত আমি এক নতুন সোপান ৰচনা কৰিব পাৰোঁ, সেই দিশত ছাৰে খুব ভালদৰে বিশ্লেষণ কৰিছে। আৰু ছাৰে আমাৰ কলেজ আৰু ইউনিভাৰ্চিটিবিলাকে অন্যান্য দিশসমূহ, বিশেষকৈ পাৰিপাৰ্শ্বিক সংৰক্ষণ আৰু সংবৰ্ধনৰ কাৰণে আমি কৰিবলগীয়া যিখিনি দায়িত্ব, বিশেষকৈ আমাৰ শিক্ষা ব্যৱস্থাই আমি যে এচাম ৰাজহাড় থকা মানুহ, এচাম উচ্চ আদৰ্শত বিশ্বাসী মানুহৰ সৃষ্টি কৰিব পাৰিব লাগিব, তেহে আমাৰ শিক্ষাৰ অৰ্থবহ হৈ উঠিব, তেহে আমাৰ শিক্ষা ব্যৱস্থাই আচলতে আমি বিচৰা ধৰণে আমাৰ এটা আকাংক্ষিত ফল লাভ কৰিবলৈ সুবিধা হ'ম কৰিব পাৰিম, সেই দিশত তেওঁ আলোকপাত কৰিছে। তেওঁ অন্যান্য বিষয়সমূহ, বিশেষকৈ প্ৰত্যাহ্বানৰ কথা কৈছে, আৰু প্ৰত্যাহ্বানসমূহক আমি কেনেদৰে সম্ভাৱনালৈ ৰূপান্তৰিত কৰিব পাৰোঁ, কিছু প্ৰত্যাহ্বান নিশ্চয়কৈ আছে। সেই ক্ষেত্ৰত কলেজবিলাকে বা ইউনিভাৰ্চিটিবিলাকে কেনেদৰে পুঁজিৰ সংগ্ৰহ কৰিব, বা এই দিশত চৰকাৰে আমাক কেনেদৰে পুঁজিৰ যোগান ধৰি সহায় কৰিব, সেই দিশতো এক নতুন নীতি বা নতুন আমি এটা পৰিকল্পনা কৰাৰ যে আঁচনি গ্ৰহণ কৰাৰ যে প্ৰয়োজনীয়তা আছে, সেই সম্পৰ্কটো ছাৰে গুৰুত্বপূৰ্ণভাৱে গৈছে। গতিকে ছাৰৰ মূল কথাটো যে আমাৰ গোটেই নীতিখিনি আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে ৰূপায়ণৰ দিশটো। গতিকে ৰূপায়ণৰ দিশত থকা আমি এখন খুৰৰ ওপৰত আমি এটা বিপদ সংকুল বা এক বিভিন্ন প্ৰত্যাহ্বানৰ মাজেৰে আমি এই ৰূপায়ণ কৰিবলৈ যিহেতু আগবাঢ়িব লাগিব, গতিকে ৰূপায়ণ কৰাৰ ক্ষেত্ৰত, এই ৰাষ্ট্ৰীয় শিক্ষানীতিখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আমি প্ৰতি মুহূৰ্ততে সাৱধানতা অৱলম্বন কৰিব লাগিব, যাতে কোনো কাৰণত আমি আমাৰ লক্ষ্য আৰু উদ্দেশ্যৰ পৰা বিচলিত হৈ নাহোঁ। এয়া পাহতে মই ছাৰৰ প্ৰতি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, আৰু মই গড়গাঁও মহাবিদ্যালয় পৰিয়ালৰ হৈ অধ্যক্ষ হিচাপে ছাৰক আজি ছাৰে যি ইচ্ছা প্ৰকাশ কৰিছে আমাৰ মহাবিদ্যালয়খনলৈ অহাৰ, আমি ছাৰক কথা দিছোঁ যে কেইদিনমানৰ আমি আশা কৰিছোঁ যে আৰু 2-4 মাহৰ ভিতৰতে পৰিস্থিতি স্বাভাৱিক হৈ উঠিব। যেতিয়াই পৰিৱেশ পৰিস্থিতি স্বাভাৱিক হৈ উঠিব, আমি নিশ্চয়কৈ ছাৰক আমাৰ মহাবিদ্যালয়লৈ আমন্ত্ৰণ কৰিম। আমি সেই দিশত আমি আচলতে নিজকে সৌভাগ্যৱান বুলি ভাবিম। ছাৰৰ দৰে যেন এজন পণ্ডিত ব্যক্তি, বিদ্বান ব্যক্তি যদি আমাৰ মাজলৈ আহে, আমি আৰু লগতে ছাত্ৰ ছাত্ৰীসকলে ছাৰক ওচৰৰ পৰা পোৱাৰ সৌভাগ্য হয়, তাৰ কাৰণে আমি নিশ্চয়কৈ আমি কথা দিছোঁ যে ছাৰক আমি আমন্ত্ৰণ কৰিম। মই এই আপাহতে ছাৰে আমাক এইকণ সময় দিয়াৰ কাৰণে, এই গোটেই বিষয়টো সন্দৰ্ভত বিস্তৃতভাৱে আলোকপাত কৰি আমাক উপকৃত কৰাৰ কাৰণে ছাৰৰ প্ৰতি আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আজিৰ ৱেবিনাৰখনিত অংশগ্ৰহণ কৰা প্ৰতিগৰাকী অংশগ্ৰহণকাৰীলৈ। আজি ৱেবিনাৰখনি সফলতাৰে অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত আমাক সহায় আগবঢ়োৱা প্ৰতিগৰাকী অধ্যাপক অধ্যাপিকালৈ, আৰু লগতে আজিৰ এই 62 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে আজি আমাৰ গড়গাঁও মহাবিদ্যালয় পৰিয়ালৰ সকলো সদস্য প্ৰতিজন শুভাকাংক্ষীৰ প্ৰতিও আন্তৰিক ধন্যবাদ, কৃতজ্ঞতা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। অধিক দীঘলীয়া নকৰোঁ, পুনৰবাৰ সকলোৰে প্ৰতি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মই এই আপাহতে এটা কথা আপোনালোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ যে যদিও আমি সময়ৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি আমি আড়ম্বৰপূৰ্ণভাৱে প্ৰতিষ্ঠা দিৱস উদযাপন কৰিব পৰা নাই, তথাপি আমি পতাকা উত্তোলন, ৱেব সন্মিলন,
কলেজ চৌহদত বন্তি প্ৰজ্বলনেৰে আমি উদযাপন কৰিছোঁ। তাৰ লগতে আমাৰ কেইজনমান উদীয়মান অধ্যাপক অধ্যাপিকা আৰু কেইগৰাকীমান উদীয়মান ছাত্ৰ ছাত্ৰীৰ উদ্যোগত এটা অনলাইন আমাৰ সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিছে আৰু অলপ সময়ৰ পিছতে আমাৰ ইউটিউব গড়গাঁও মহাবিদ্যালয়ৰ ইউটিউব চেনেল যোগে সেই সাংস্কৃতিক অনুষ্ঠান সম্প্ৰচাৰিত কৰা হ'ব। মই এই আপাহতে এই অনুষ্ঠানটি সফলতাৰে সম্পন্ন কৰা প্ৰতিগৰাকী অধ্যাপক অধ্যাপিকা তথা ছাত্ৰ ছাত্ৰীলৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। পুনৰবাৰ সদৌতিলৈকে আন্তৰিক সেৱা আৰু নমস্কাৰ জনাই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ ডক্টৰ সুৰজিৎ শইকীয়া। ধন্যবাদ ধন্যবাদ ছাৰ। আমি আজি আহি আহি আমাৰ ৱেবিনাৰৰ শেষ অৱস্থাত উপনীত হৈছোঁহি। আজি এই ৱেবিনাৰখনি আমাৰ মহন্ত ছাৰক সভ্যাসী মহন্ত আমাৰ অধ্যক্ষ সভ্যাসী মহন্ত ছাৰলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ সন্মানীয় সমল ব্যক্তি প্ৰাধ্যাপক অমৰজ্যোতি চৌধুৰী ছাৰলৈ আমি অফুৰন্ত শ্ৰদ্ধা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ এই ৱেবিনাৰখনিত অংশগ্ৰহণ কৰা সকলোটিলৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোলৈকে পুনৰবাৰ শ্ৰদ্ধা সেৱা আৰু ধন্যবাদ জ্ঞাপন কৰি আজি আমাৰ এই ৱেব সন্মিলনখনি ইমানতে অন্ত পৰিল বুলি আমি ঘোষণা কৰিছোঁ। ধন্যবাদ ধন্যবাদ ছাৰ। নমস্কাৰ নমস্কাৰ আহিছোঁ তেতিয়াহ'লে দেই। ধন্যবাদ ছাৰ। ধন্যবাদ ছাৰ। হয়।